নমস্কাৰ দৰ্শক সকল, বিশ্লেষণ প্ৰসংগ লোকসভা নিৰ্বাচন 2019ৰ মজিয়ালৈ আপোনালোক সকলোকে আমি স্বাগতম জনাইছোঁ। আমি আজি লোকসভা নিৰ্বাচনক লৈ আচলতে যি ৱেভ ৱাৰ চলি আছে সমগ্ৰ ৰাষ্ট্ৰজুৰি, গতিকে এই ৱেভ ৱাৰ কোনটো ৰাজনৈতিক দলে কিদৰে আচলতে এই ৱেভ ৱাৰক লৈ ব্যস্ত আছে, ছ'চিয়েল মিডিয়াত আপুনি ফেচবুক, হোৱাটছআপ, টুইটাৰ এইধৰণৰ আচলতে এক সাংঘাতিক যুদ্ধ সদৃশ এক পৰিৱেশ দেখা গৈছে ৱেভ ৱাৰত এই নিৰ্বাচনক লৈ। গতিকে আজি আমি এই গোটেইখিনি অনুষ্ঠানক লৈ আচলতে আলোচনা কৰিবৰ বাবে আমাৰ মঞ্চলৈ আমন্ত্ৰণ জনাই আনিছোঁ বিজেপি দলৰ যুৱ নেতা নিহাৰেন্দ্ৰ শৰ্মা ডাঙৰীয়াক। আমি মঞ্চলৈ আজি এই মঞ্চলৈ আমন্ত্ৰণ জনাই আনিছোঁ কটনিয়ান ত্ৰিনয়ন বৰুৱাক। আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ কংগ্ৰেছৰ যুৱ নেতা অংশুমান শইকীয়াক। আজি আমাৰ এই আলোচনাত আমি ছ'চিয়েল মিডিয়াত আচলতে কোনটো ৰাজনৈতিক দলে কেনেধৰণে তেওঁলোকৰ প্ৰচাৰ কাৰ্য চলাইছে আৰু সমান্তৰালভাৱে যুৱ প্ৰজন্মই আচলতে ছ'চিয়েল মিডিয়াত ৰাজনীতিক লৈ, ৰাজনৈতিক যি প্ৰেক্ষাপটক লৈ, বৰ্তমানৰ লোকসভা নিৰ্বাচনৰ প্ৰেক্ষাপটক লৈ কেনেদৰে ব্যস্ত, সেই সন্দৰ্ভত আমি আলোচনাৰ বাবে আজি মজিয়াত আগবাঢ়িছোঁ। পোনপ্ৰথমে মই বিজেপিৰ যিগৰাকী যুৱ নেতা আজি নিহাৰেন্দ্ৰ শৰ্মাৰ মাজত আছে, আপোনালোকৰ যিটো আই টি চেল যথেষ্ট সক্ৰিয়, গতিকে এই লোকসভা নিৰ্বাচনক লৈ আপোনালোকৰ কি ধৰণৰ প্ৰচাৰ কাৰ্য চলিছে আই টি চেলৰ জৰিয়তে? আই টি চেলৰ জৰিয়তে আচলতে আমি পোনপ্ৰথমৰ পৰা আজি অকল নিৰ্বাচন কেন্দ্ৰিক বুলিয়ে নহয়, আমাৰ চৰকাৰৰ যিখিনি গঠনমূলক কাম বা যিখিনি আঁচনি সেইখিনিৰ বিষয়ে আমি ৰাইজক কেনেদৰে সজাগ কৰিব পাৰোঁ, ৰাইজক কেনেদৰে জনাব পাৰোঁ, বৰ্তমান যুৱ প্ৰজন্মক কেনেদৰে জনাব পাৰোঁ তাৰ ওপৰত আমাৰ মনোনিৱেশ কৰা হয়। কিন্তু এতিয়া নিৰ্বাচনৰ যিহেতু বতৰ, গতিকে আমি সেইখিনি কামৰ উপৰিও আমি আমাৰ দলৰ প্ৰাৰ্থীসকলক কেনেদৰে আমি জয় কৰাব পাৰোঁ বা আমাৰ যি এক লক্ষ্য আকৌ এবাৰ মোদী চৰকাৰ, সেই লক্ষ্যত উপনীত হ'বলৈ আমি কেনেধৰণে যুঁজিব পাৰোঁ, কেনেধৰণে আমি প্ৰচাৰ কৰিব পাৰোঁ, বৰ্তমান সেইটোত আমি ব্যস্ত হৈ আছোঁ। আচ্ছা, ঠিক আছে, ধন্যবাদ। আমি যিহেতু কটনীয়ান এগৰাকীও আমাৰ মাজত আছে দুই ৰাজনৈতিক দলৰ মাজত, আপোনালোকে আচলতে অসমৰ এই ৰাজনৈতিক প্ৰেক্ষাপটত কিদৰে ছ'চিয়েল মিডিয়াত ব্যস্ত আছে বা ৰাজনীতিক লৈ আচলতে ছ'চিয়েল মিডিয়া কিধৰণে ব্যৱহৃত হৈছে অলপ ক'ব নেকি? নিশ্চয়কৈ ছ'চিয়েল মিডিয়া এটা খুবেই ভাল প্লেটফৰ্ম যিকোনো ৰাজনৈতিক বা সামাজিক পৰিৱৰ্তনৰ কাৰণে। কিন্তু যিদৰে আজি ছ'চিয়েল মিডিয়াৰ মানে এটা চমক সৃষ্টি ৰাজনীতি চলিছে উভয় পক্ষৰ পৰাই, তাত এটা ছাৰ্ভে চলাওঁতে 400 কোটি টকা প্ৰায় ইয়াৰ নামত খৰচ হৈছে গোটেই ভাৰতবৰ্ষত। গতিকে যি সময়ত ভাৰতবৰ্ষত কৃষকে আজি নোখোৱাকৈ মৰি আছে, যি সময়ত আজি আনএমপ্লয়মেণ্টে আজি এনেকুৱা এটা অৱস্থাৰ সৃষ্টি কৰিছে 45 বছৰৰ ভিতৰত, সেই সময়ত 400 কোটি টকা আচলতে ছ'চিয়েল মিডিয়াত খৰচ কৰা আৰু যিদৰে এটা চমক সৃষ্টি কৰি মোদীৰ ওপৰত এতিয়া চিনেমা আহি আছে বা তেনেকৈ বিভিন্ন ধৰণৰ চিনেমা আহি আছে কিবা আহি আছে, গতিকে এই বস্তুটোৱে কি সূচাইছে? আজি আমাৰ ল'ৰাই পঢ়ি আছে, পঢ়ি পেলাই চাকৰি পোৱা নাই। গতিকে সমগ্ৰ চিটুৱেশ্যনটো ভাৰতবৰ্ষৰ যিটো আপুনি সামগ্ৰিক প্ৰেক্ষাপট আমি চাওঁ আৰু অসমৰ যদি সামগ্ৰিক প্ৰেক্ষাপট আমি চাওঁ, অসমত হৈছে খিলঞ্জীয়া মানুহখিনিৰ ওপৰত ছ'চিয়েলি আৰু ইকনমিকেলি হেঁচাটো বাঢ়ি বাঢ়ি গৈ আছে আৰু ভাৰতবৰ্ষত নিবনুৱাৰ সংখ্যা বাঢ়ি গৈ আছে, আপুনি দৰিদ্ৰতাৰ সংখ্যা বাঢ়ি গৈ আছে। আজি যোনটো নাৰীগত আমাৰ যোনটো নাৰীৰ ওপৰত অত্যাচাৰ, আপুনি দুদিন আগত চাওক, 20 তাৰিখে আপোনাৰ হোজাইত এটা ৰেপ কেছ হৈছে, আজি 6 বছৰীয়া ছোৱালী এজনীক ৰেপ কৰিছে। গতিকে এইখন চৰকাৰ আৰু পূৰ্বৰ চৰকাৰখনো তেওঁলোকে সামাজিক দায়বদ্ধতাৰ প্ৰতি চৰম ব্যৰ্থ বুলি মই ক'ব বিচাৰোঁ আৰু তেওঁলোকে কিন্তু মানে জনমানসত গৈ গ্ৰাউণ্ড জিৰ'ত আচলতে সমস্যাবোৰ সমাধান কৰিব খোজা নাই। তেওঁলোকে মাত্ৰ ফেচবুক, ইউটিউব, তাতে চমক বিভিন্ন ধৰণৰ এটা চমক সৃষ্টি কৰি ভোটৰ ৰাজনীতি এটাহে কৰিছে যেন মোৰ অনুমান হয়। আচ্ছা, কংগ্ৰেছৰ আমাৰ শইকীয়া ডাঙৰীয়া, মানে এই ধৰণৰ আচলতে যি প্ৰচাৰ কাৰ্য আপোনালোকৰ দলে কেনেকৈ কিমান গুৰুত্ব দিছে আৰু কিমান দূৰ এই প্ৰচাৰ কাৰ্যৰ জৰিয়তে আকাৰ মানে মুখ দেখিছে মোক কওকচোন। চাওক, বিজেপি দল এই বিষয়ত আমাতকৈ অলপ আগুৱা হয়, তেখেতসকলে আমাতকৈ অলপ আগৰ পৰা তেখেতসকলে ছ'চিয়েল মিডিয়াত তেওঁলোকৰ যিটো উপস্থিতি হয়, কিন্তু তেওঁলোকে প্ৰায় 2007-08 চনৰ পৰা আৰম্ভ সক্ৰিয় হৈছিলে। তাৰপিছত আমিও লাহে লাহে ইয়াৰ যিটো, কাৰণ ছ'চিয়েল মিডিয়া এটা খুব সুন্দৰ বস্তু হয় যদি ইয়াৰ ভাল দিশবোৰ চাই, ব্যৱহাৰৰ ওপৰত কথা হয়, গতিকে লাহে লাহে আমি দেখিলোঁ যে ইয়াৰ দ্বাৰা বহুত আপোনাৰ প্ৰপাগেণ্ডা কিছুমান প্ৰচাৰ কৰা হয়, যিখিনি মানে ধৰক এতিয়া মোৰ মা সাধাৰণ মানুহ, মোৰ মায়েও কেতিয়াবা সেইফালে দেখুৱায় কিছুমান মেছেজ যে এইটো বস্তু এনেকৈ আহিছে, এইটো হৈছে নেকি, মই মাক বুজাব নোৱাৰোঁ যে এইটো বস্তুটো মিছা বুলি, তাৰমানে গতিকে সেই বস্তুটোৰ ওপৰতো আমাৰ দলৰ সভাপতিয়ে গুৰুত্ব দিলে, ৰাহুল গান্ধীজীয়ে গুৰুত্ব দিলে, লাহে লাহে আমাৰো এটা আই টি চেল চেটআপ এটা হৈ গ'ল সমগ্ৰ ভাৰততে। এতিয়া আমাৰ মুখ্য যিখিনি কাম, মুখ্য কামটো এইটোৱেই যে আমি যিহেতু বিৰোধীত আছোঁ, গতিকে আমাৰ মুখ্য কামটো হৈছে যে চৰকাৰৰ যিখিনি মিছ ইনফৰ্মেশ্যন দিয়ে সেইখিনি আমি
জনতার ওর লো যাব প্রথম কথা। দ্বিতীয়তে যখন আপনার ধরক আমার যখন পার্টি মানে মানে পার্টির কারণে যখন যোগাত্মক খবর সেইখানে কথাও আমি রাইজক জানাব লাগে। এই একটা খুবই সুন্দর মানে সংযোগ বলে কব পো জনতা আর মানে আপনার এজন পলিটিশিয়ানের মাজ রাজনীতিকর মাজ একটা খুবই সুন্দর সংযোগ হব পড়ে সোশ্যাল মিডিয়া, কারণ এজন রাজনীতিজ্ঞর বাবে মানে আপনার তখন হয়তো ইমান সময় নিদিব নয় পড়ে সোশ্যাল মিডিয়া সেই বস্তুটা গ্যাপ বহুত মেইনটেইন করে এইটাই কথা। আচ্ছা যি হোক, আমি যেহেতু যুব প্রজন্মর ভোটারে আসলতে সোশ্যাল মিডিয়াত বেশি সক্রিয়, আমি বিবরা কলেজত আমার সাংবাদিক গৈছিলে জুননাথ আর তেখেতে তাতে বিবরা কলেজের মানে শিক্ষার্থীর মতামত আনিছিলে এই নির্বাচনত তেওঁলোকৰ আসলতে কি ধরনের এক মানে হেৰি হব সিদ্ধান্ত লব, আমি অকণমান যদি পিছিয়ে আমাক দেখাই দিয়ে তেওঁলোকৰ মতামত খিনি চাব বিচাৰিম। সমাগত লোকসভা নির্বাচন আর এই লোকসভা নির্বাচনক লৈ নবপ্রজন্ম যে ভোট আছে সেই ভোটখিনিক লৈ যথেষ্ট আশাবাদী জনপ্রতিনিধি সকল, আর এই জনপ্রতিনিধি সমান্তরক আমি আজি বর্তমান বিবরা মহাবিদ্যালয় উপস্থিত আছো। আর বিবরা মহাবিদ্যালয় নবপ্রজন্ম প্রতিনিধি সকলে কি বিচাৰিছে আসলে আমি সেই বিষয়ে আজি জানিম। আমি প্রথমতে এজন নবপ্রজন্মর মাজলে আহিছো, আমি তেওঁর মুখের পর জানিম যে আহিবলগা যে লোকসভা নির্বাচন আছে এই লোকসভা নির্বাচন আসলতে তুমি প্রার্থীক চাই ভোট দিবা না পার্টিক চাই ভোট দিবা? অবভিয়াসলি প্রথমত এই পার্টিটা চাও, ফার্স্ট পার্টি চাওয়া হয়, এই পার্টিটা ডিজার্ভিং হয় আমি অবভিয়াসলি ভোট করি। আর 2014 সনের লোকসভা নির্বাচনের বিজেপি সরকারে যে পরিবর্তনের ঢাকঢোল বজাইছিল সেই ঢাকঢোলটা বর্তমান সময়ত আমার দেশখনের পরিবর্তন হয়েছে নাই, তুমি এই ক্ষেত্রে কি ভাবা? আই থিঙ্ক যিখিনি আশা আমাক দিছিল তার ভিতর গোটেখিনি আশা পূরণ করা পাঁচ বছর পসিবল নহয় জেনারেলি, সো কিছু আশা পূরণ করেছে আর কিছু আশা আমার রয়ে গেছে। সো এটা যদি আমি ইস্যুটা লো এটা বারো বহুত কিবা কিবি ইস্যু ওলাইছে, নতুনকৈ আমার সিটি ইনচেয়ারম্যান বিলের ইস্যু একটা ওলাইছে সেই ওলাওতে মানে যেহেতু ছাত্র সন্থাকর লড়া আছো মানে সেই বিজেপি সরকারের এগেনস্টত প্রটেস্ট করছো, কলেজের সম্মুখে প্রটেস্ট করছো, মিডিয়ার আগে বাইরে দিছো এগেনস্ট দিস বিজেপি সরকার। বাট কথাটা হল কি গোটে পাঁচ বছরের কামখিনির যদি আমি অনলি সেইটা কম্পেয়ার করে কিনে ভোট করো এই ইস্যুটক লই কিনে ভোট করো আই থিঙ্ক এটা ফেয়ার নহব। লগতে মই তোমাক আর একটা কথা সুধো যে আমার যে জাতীয় সংবিধান অসম গণ পরিষদ অসম গণ পরিষদ আর বিজেপির যে মিত্রজোট হয়েছে এই মিত্রজোট তুমি কি কোয়া তোমার কি মন্তব্য এই বিষয়ে? এই বিষয়ে মই বিশেষ এনেকৈ মন্তব্য দিব নোৱাৰিম, তথাপিও মিত্রজোট করাটা একটা ভাল পদক্ষেপ যেহেতু অসম গণ পরিষদে যদি এইটু টাইম এইটু অবস্থাত যদি অকলে ইলেকশন খেলে দেন আই থিঙ্ক আগর তুলনাত আজিকালি অলমান এই মানে এই অবস্থা জিকার চান্সটা বা এনেকা চান্স অকান কমি গেছে, দ্যাটস ওয়াই বিজেপির যদি মিত্রযুক্ত করে মিত্রযুক্ত করে তো অবভিয়াসলি ভাল পদক্ষেপ হবো এই। আর বিজেপি যেহেতু ইন আসাম বিজেপি স্ট্রং হয় অবভিয়াসলি স্ট্রং হয় স্টিল গণিভাবে যদি আহে দেন অকমান স্ট্রং হবো দ্যাটস ওয়াই ভাল পদক্ষেপ হবো। আর আমার যে নিবনুয় সমস্যা 2014 সনত বিজেপি সরকারে যে নিবনুয় সমস্যা সমাধান করার ক্ষেত্রে এক পদক্ষেপ লওয়ার কথা কইছিলে কিন্তু তার পিছ মুহূর্ত আমার যে নিবনুয় সমস্যা প্রায় বৃদ্ধি হয়ে গেছে আর তুমি এই কি কোয়া? সেইটো বাৰু যিহেতু আমাৰ এটা আশা দিছিল যে নিবনুৱা সমস্যাটো আমাৰ সমাধান কৰিব এতিয়ালৈকে যিহেতু সেইটো একো হোৱা নাই, চ' আশা কৰিম যে নেক্সট যদি তেওঁলোকৰ চৰকাৰ আহে দেন অভিয়াছলি যাতে সেইটো ইছ্যুৰ ওপৰত অকণমান বেছিকৈ গুৰুত্ব দিয়ে বাকী বেলেগ ইছ্যুবিলাকৰ ওপৰত গুৰুত্ব দিয়াৰ উপৰিও। লগতে আমাৰ লগত অন্য এগৰাকী নৱপ্ৰজন্মৰ যুৱক আছে, আমি যুৱজনৰ পৰা জানিম যে আমাৰ যিটো অসমৰ বৰ্তমান জৰ্জনীয় অৱস্থা এই অসমৰ জৰ্জনীয় অৱস্থাৰ ক্ষেত্ৰত তুমি অনাগত যি নিৰ্বাচন আহি আছে সেই নিৰ্বাচনত তুমি কাক ভোট প্ৰদান কৰিবা, তোমাৰ দৃষ্টিত কোনটো দলে মানে বেছি অগ্ৰাধিকাৰ লাভ কৰিব? হয় চাওক, এতিয়া মই ছাত্ৰ অৱস্থাততো কোনো এটা পাৰ্টিক মই এতিয়ালৈকে মই ছাপোৰ্ট কৰিব পৰা মই নিজে হোৱা নাই বুলি মই ভাবোঁ, আৰু সেইবাবে মই ভাবোঁ মই প্ৰথমে প্ৰাৰ্থীজনহে চাম আৰু নিৰ্বাচনত পাৰ্টিতকৈ প্ৰাৰ্থীৰ ভূমিকাটো আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ হয়। চ' এতিয়া চাওক, মই তেজপুৰ লোকসভা সমষ্টিৰ এজন ল'ৰা হয়, তো মই কওঁ যে তাত যোনটো এই পল্লৱৰোচন দাসে ক'লে যে মই ডেকা তেজাল গৰু ভানু বুঢ়া গৰু, তো সেইবিলাক মন্তব্য কতো মন্তব্য মই নিদিয়াটোৱে ভাল পাওঁ। যদি তোমাৰ যদি কেপেবিলিটি আছে তেন্তে তুমি নিজৰ কামেদি দেখুওৱা মুখেদি নহয়। হয় হয়, তো মই ভাবোঁ মই প্ৰাৰ্থী চাম তাৰপিছতহে মই পাৰ্টি চাম। আৰু বিজেপি চৰকাৰে যি অসমখন পৰিৱৰ্তন কৰাৰ ক্ষেত্ৰত যিধৰণৰ প্ৰতিশ্ৰুতি আমাক দিছিলে সেইসমূহ প্ৰতিশ্ৰুতি বৰ্তমান সময়ত সমাধান হৈছিলে নাই? চাওক, যিখিনি প্ৰতিশ্ৰুতি দিছে তাৰ মই ভাবোঁ
40-60% কমপ্লিট হৈছে কাৰণ চাওক বানপানীৰ সমস্যাটো আটাইতকৈ ডাঙৰ সমস্যা এতিয়াও আপোনাৰ যদি এই বানপানী হ'বই লক্ষীমপুৰৰ অৱস্থা চাব গহপুৰৰ অৱস্থা চাব কেনেকুৱা অৱস্থা হয় তো মই ভাবোঁ তো প্ৰায় কিছুমান এতিয়া মই ক'ব লাগিব যে ভাল এটা ষ্টেপ লৈছে বগীবিল দলংখন সম্পূৰ্ণ কৰিছে দুই নম্বৰ ঢলা শদিয়া ব্ৰিজ ভূপেন হাজৰিকা সেতুখন সম্পূৰ্ণ কৰিছে এতিয়া ৰিচেণ্টলি শৰাইঘাটৰ ৰিপেয়াৰিং কৰি আছে তো কিছুমান কথা চাব লাগিব আৰু বিজেপিৰ মই দুটা কথা মই ক'ম এটা হ'ল পি এন আৰ ডি এক্সাম আৰু ৰাফাইল ফাইল চুৰি ঘটনাটো সেইটোৱে আৰু দুৰ্নীতিৰ ক্ষেত্ৰত যি শূন্য সহায় নীতি লৈছিলে বিজেপি চৰকাৰখনে বৰ্তমান সময়ত সেই বস্তুখিনি আমাৰ দৰ্শকসকল এয়া আছিলে বি বৰুৱা মহাবিদ্যালয়লৈ আমাৰ জোননাথ সাংবাদিক জোননাথ গৈছিল আৰু বি বৰুৱা মহাবিদ্যালয়ৰ ছাত্ৰসকলৰ আচলতে এয়া আছিলে অভিমত তেওঁলোকে কাক কাক মানে যোগ্য বিবেচিত কৰিব আৰু কোন চৰকাৰে আচলতে কি ধৰণে অসমৰ সমস্যাক লৈ কি কাম কৰিছে বা কি কৰা উচিত আগন্তুক দিনত সেই সন্দৰ্ভত মতামত আগবঢ়ালে এইখিনিতে লৈছোঁ আমি এক খন্তেক চমু বাণিজ্যিক বিৰতি আমি পুনৰ আহি আছোঁ বিশ্লেষণৰ মজিয়ালৈ আপোনালোক আঁতৰি নাযাব আপোনালোক অপেক্ষা কৰক খন্তেক বিৰতিৰ পিছত আমি পুনৰ আহিম বিশ্লেষণৰ মজিয়ালৈ ৰূপমন্ত্ৰ ফেচ ক্ৰীমত আছে বাৰটা বিশেষ আয়ুৰ্বেদিক জৰীকুটি যি ছালত মিহলি হৈ ছালখন ভিতৰৰ পৰা কোমল কৰি তোলে ই কোনো কস্মেটিক নহয় আয়ুৰ্বেদিক ঔষধ হয় খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম এক সুস্থ সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে নতুন পৰিকল্পনাৰে ন হাজত আপোনাৰ প্ৰিয় চেনেল নিউজ টাইম অসম নিউজ টাইম অসম এটি বিনামূলীয়া চেনেল আপোনাৰ টিভিত নিউজ টাইম অসম উপভোগৰ পৰা বঞ্চিত হৈছে নেকি নিউজ টাইম অসম চাবলৈ আপুনি দাবী কৰক স্থানীয় কেবল অপাৰেটৰ অথবা আপোনাৰ ডি টি এইচ ছাৰ্ভিচৰ সৈতে বিনামূলীয়াকৈ চাব পাৰিব নিউজ টাইম অসম দৰ্শকসকল বিৰতিৰ পিছত আমি পুনৰ উভতি আহিছোঁ এই বিশ্লেষণৰ মজিয়ালৈ আৰু আজি আপোনালোকক আমি দেখুৱাম যে ছ'চিয়েল মিডিয়াত কি ধৰণে আচলতে এই নিৰ্বাচনক লৈ বা অন্য ৰাজনৈতিক দলে অন্য ৰাজনৈতিক দলৰ সমৰ্থকসকলৰ মাজত আচলতে কি ধৰণে নিৰ্বাচনী যুদ্ধ চলাইছে আমি হয়তো পিছেৰক অনুৰোধ জনাম আমি কেইখনমান ৱাল দেখুৱাম যিকেইখন ৱালত এইবিলাক আপোনালোকে তাত নিশ্চয় দেখিবলৈ পাইছে যে বিভিন্ন ৱাল আছে বিভিন্ন দলৰ কোনোবাখন যদি বিজেপি দলৰ কোনোবাখন কংগ্ৰেছ দলৰ আৰু কোনোবা হয়তো পাৰ্চনেলি তাত কোনোবাই ৱালত নিজৰ ৱালত মন্তব্য দিছে গতিকে এই মন্তব্যবোৰত বিভিন্ন ধৰণৰ মন্তব্যৰ মাজত আমি কিন্তু দেখা পাইছোঁ যে তেওঁলোকে যেন কিবা বিচাৰিছে মানে আচলতে যি ব্যৱস্থাটো এই ব্যৱস্থাটোৰ মাজত থকা কেৰমসমূহ তেওঁলোকে এই ৱালৰ জৰিয়তে যাতে এটা মানে এনেধৰণৰ তেওঁলোকে হয়তো আবেদন জনাইছে বা আহ্বান জনাইছে যে এই ব্যৱস্থাবিলাকৰ আচলতে দূৰ হোৱাটো তেওঁলোকে বিচাৰে কোনোবাই যদি কৈছে যে বিজেপিৰ দিনত অলপ আমি সকাহ পাইছোঁ কাৰণ অন্য একো নহ'লেও মোৰ ঘৰৰ সন্মুখেৰে যোৱা ৰাস্তাটোই এইবাৰ ভাল হোৱা দেখিছোঁ কোনোবাই আকৌ কৈছে কেৱল ৰাস্তা এটা নিৰ্মাণ কৰা মানে আচলতে উন্নয়ন হয়নে গতিকে এইখিনি আমি আপোনালোকক দেখুৱালোঁ এই যে খন যি নিৰ্বাচনী যুদ্ধ ছ'চিয়েল মিডিয়াৰ এই ৱেব ৱাৰত এই ৱালত ফেচবুকৰ ৱালত বা টুইটাৰত বা ইউটিউবত মানে এই হোৱাটছএপত এই ধৰণৰ আচলতে এক নিৰ্বাচনী যুদ্ধৰ পৰিৱেশো ৱেভ ৱাৰ এখন চলি আছে অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষক আৰু এইখিনিতে আপোনালোকক দৰ্শকসকলক আমি জনাম যে ফেচবুকে ইতিমধ্যে কংগ্ৰেছৰ 687 পেজ প্ৰফাইল বন্ধ কৰি দিছে এই যে আঁতৰাই পেলোৱা হৈছে ইয়াৰ মুখ্য কাৰণেই হৈছে সেই ৱালসমূহত আচলতে যথেষ্ট বিতৰ্কিত হয়তো কোনোবাই তেনেধৰণৰ মন্তব্য কৰিছে যিটো মন্তব্যই আচলতে দেশত হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে আচলতে মই এতিয়া নিহানন্দ শৰ্মা আপোনাৰ ওচৰলৈ আহিছোঁ কংগ্ৰেছৰ 687
আপনাৰ পেজ প্ৰফাইল আজি আঁতৰাই দিয়া হৈছে। এতিয়া আমেৰিকান কোম্পানী এটাই যেতিয়া এই প্ৰফাইলবিলাক আঁতৰাই দিছে, গতিকে আচলতে তেওঁলোকে তাৰমানে পৰ্যবেক্ষণ কৰি আছে যে ভাৰতত এই ধৰণৰ পলিটিক্সত আচলতে ছ'চিয়েল মিডিয়া কিদৰে ইউজ হৈছে, এইটো কি ক'ব আপুনি, মানে কি হৈছে? আচলতে বহুত ধৰণৰ পেজ বা বহুত ধৰণৰ গ্ৰুপ বনোৱা হয় ৰাজনৈতিক যিকোনো দল বা মই কংগ্ৰেছ বা সকলোৱে কৈছোঁ। এতিয়া কিছুমান পেজ এনেকুৱা থাকে য'ত কিছুমান বিতৰ্কিত পোষ্ট দি দিয়া হয় বা কিছুমান নকৰিবলগীয়া কাম কৰা হয়, আৰু এইটো ফেচবুকৰ এইটো দায়িত্ব তেওঁলোকে চাই থকাটো তেওঁলোক। গতিকে কংগ্ৰেছ দলৰ যি আই টি ছেক্টৰৰ লগত জড়িত হয়তো 687টা এনেকুৱা পেজ আছে বা তেওঁলোকৰ কোনে চলায় এতিয়া মই তেওঁলোকৰ তেখেতসকলৰ ভিতৰৰ কথাখিনি নাজানো, কিন্তু গতিকে যিহেতু ফেচবুকৰ নিয়মাৱলীৰ বিৰুদ্ধে গৈছে সেইবোৰ, গতিকে এনেকুৱা কাম হ'ব নালাগে। আৰু এইখিনি সময়ত মই বন্ধ হৈ যোৱা পেজ বা কিবা এইবোৰক মই সমালোচনা কৰিব নিবিচাৰোঁ, কিন্তু 687টা পেজ যদি বন্ধ হৈ গৈছে গতিকে এইটো হ'ব নালাগিছিল আচলতে, বা বন্ধ হোৱাটোত মই বিৰোধিতা কৰা নাই, কিন্তু যিবিলাক পোষ্ট বা যিবিলাক বিতৰ্কিত মন্তব্য তাত যায় তেনেকুৱা আচলতে হ'ব নালাগে। আমি গঠনমূলকভাৱে যদি আমি প্ৰতিটোৱে দলে আগবাঢ়োঁ, মই অকল ভাৰতীয় জনতা পাৰ্টি বা কংগ্ৰেছ বা মই প্ৰতিজন ব্যক্তিৰ কথা কৈছোঁ, ডাটা আমি দিলোঁ, আমি গঠনমূলকভাৱে যদি আগবাঢ়োঁ নিশ্চিতভাৱে সমাজখনৰ পৰিৱৰ্তনৰ ক্ষেত্ৰত যথেষ্টখিনি এটা সহায়ক হয়। গতিকে যদি আজি কংগ্ৰেছ দলৰ এই 687টা পেজ যিকেইটা বন্ধ হৈ গ'ল তাত নিশ্চিতভাৱে কিছু বিতৰ্কিত পোষ্ট বা মন্তব্য গৈছিলে, যিটো ফেচবুকে যাৰ ফলত আজি ব্যৱস্থা ল'বলৈ বাধ্য হ'ল। ঠিক, আপোনাৰ অত্যন্ত গঠনমূলকভাৱে আচলতে আমি যাব লাগে, তেতিয়া সমাজৰ যোগাত্মকভাৱে হ'ব লাগে, যোগাত্মক মন্তব্য। আচ্ছা, মই কংগ্ৰেছৰ আপোনাৰ শইকীয়াৰ ওচৰলৈ আহিছোঁ, 15টা আকৌ বিজেপিৰ অসমৰ তেনেকুৱা পেজ প্ৰফাইল আচলতে আঁতৰাই দিয়া হৈছে। আচলতে অসমত নহয়, ভাৰতত, ইয়েছ ভাৰতত হয়, 687টা কংগ্ৰেছ ৰিলেটেড পেজ বুলি কৈছে যিটো হেৰি কৰিছিলে। আচলতে ইয়াত এটা কথা আছে, আপুনি মানে বস্তুটো অলপ ভুল ধৰণে আহিছে কথাটো, মানে ধৰক আজিকালি ফেচবুকে যেতিয়া আপোনাৰ ধৰক ৰাজনৈতিক কিবা তাত কণ্টেণ্ট দিয়ে, তেতিয়া টু ফেক্টৰ অথেণ্টিকেশ্যন বিচাৰে, আপোনাৰ এটা মানে আপোনাৰ মোবাইল নম্বৰটো বিচাৰিব আৰু প্লাছ আপোনাৰ এড্ৰেছ বিচাৰে, এড্ৰেছ প্ৰুফ এটা বিচাৰিব। তাৰপিছত তেখেতসকলে এটা কোড দিয়ে, সেই কোডটো যদি আপুনি পায় তেতিয়া আপুনি মানে ফেচবুকত আপুনি স্পনচৰ কৰিব পাৰিব, এড চেট মানে প্ৰকাশ কৰিব পাৰিব। এটা এনেকুৱা বহুত ভাৰতত চবেই জানে বহুত আছে এনেকুৱা ফেক একাউণ্ট বা হেৰি, তাত আপোনাৰ ধৰক ফেক আই ডি দি পেলাই কিছুমান পেজ খোলা হ'ল, সেইখিনি কংগ্ৰেছৰ কোনো ভলণ্টিয়াৰ তাত জড়িত নাই। আমাৰ যিখিনি অফিচিয়েল পেজেছ আছে অলৰেডি আমি ক্লেৰিফাই কৰি দিছোঁ যে আমাৰ কোনো ধৰণৰ অফিচিয়েল পেজ বা আমাৰ যিখিনি অফিচিয়েল ভলণ্টিয়াৰ আছে তেওঁলোকৰ কোনো পেজত তেনেকুৱা কোনো হোৱা নাই। এতিয়া মই ইয়াত কিন্তু এটা অলপমান মই এটা এড কৰিম, যি 15টা পেজ আপোনাৰ বিজেপিৰ বন্ধ হৈছে বুলি কৈছে, সেইটো আচলতে আপোনাৰ চিলভাৰ টাচ বুলি এটা কোম্পানী আছে, আচ্ছা, সেই কোম্পানীটোৰ মানে অধীনত আছিলে সেইখিনি পেজ, আচ্ছা, আৰু আপুনি ইণ্টাৰেষ্টিংলি এই চিলভাৰ টাচটো চলাই আপোনাৰ চাম জেন জেন নামৰ গুজৰাটৰ এগৰাকী মানুহে চলায়, আৰু তেওঁ সেই ফাৰ্মখন তাৰমানে চিলভাৰ টাচ নামৰ আই টি ফাৰ্মখন আপোনাৰ জড়িত হৈ আছে যিটো নেমো এপ, নৰেন্দ্ৰ মোদী এপ, আচ্ছা, সেইটোৰ লগত সেই ফাৰ্মখন জড়িত হৈ আছে। গতিকে এইটো এই সময়ত মই ভাবোঁ যে এতিয়া আমাৰ যুৱচাম আজি 10 বছৰ বা 20 বছৰ আগৰ যুৱচাম এতিয়া নহয়, যুৱচাম ধৰক মানে আপোনাৰ আমি লাগিলে ছ'চিয়েল মিডিয়া যিমান কাজিয়া কৰোঁ, আচলতে আমাৰ প্ৰথম যিটো প্ৰাসংগিকতা সেইটো হ'ব লাগে চাকৰি, চাকৰি হ'ব লাগে, এমপ্লয়মেণ্ট হ'ব লাগে। নিশ্চয় নিশ্চয়, দেশত আপোনাৰ 45 বছৰৰ ভিতৰত হায়েষ্ট আনএমপ্লয়মেণ্ট হৈছে, গতিকে আমি সেইবোৰ কথাত বেছি গুৰুত্ব দিব লাগে। মই ভাবোঁ যে এইখিনি ফেচবুকৰ আপোনাৰ ধৰক কি পেজ বন্ধ কৰিলে বা কি হেৰি কৰিলে এইবোৰতকৈ মানে চাকৰি চাকৰি এট্ৰচিটিজ এগেইনষ্ট ওমেন সেইকেইটা বস্তুত আমি বেছি গুৰুত্ব দিব লাগে মই ভাবোঁ। আপুনি কি ক'ব, মানে এই যিবিলাক হয়তো একাউণ্ট বন্ধ কৰিবলগীয়া হ'ল, একাউণ্ট বন্ধ হোৱা নোহোৱাটো এইটো এটা কমপ্লিটলি আই টি চেলৰ বস্তু বা এইটো যদি বিজেপিয়ে কৈছে এইটো এটা বেয়া কথা, কিন্তু মই অলপ কিছুমান সামগ্ৰিক সমাজৰ কিছুমান কথালৈ যাবলৈ বিচাৰিম। চ' যেতিয়া 2014ত মোদী ডাঙৰীয়া অসমত আহি আহি কৈছিলে যে আমি বিদেশী বিতৰণ কৰিম, এটাও বিদেশী থাকিব নিদিওঁ, তাৰপিছত আমাৰ অসমৰ যুৱচামে কিন্তু নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ছাপৰ্ট কৰিছিলে, আৰু কেৱল অসমত নহয়, নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষৰ যিমান জেগাত প্ৰচাৰ কৰিছিলে তেওঁ কৈছিলে যে আমাৰ এখন আন্দোলন ধৰ্মৰ নহয়, সেইখন আন্দোলন আমাৰ ধৰ্ম ভাৰ্চেছ ডেভেলপমেণ্ট। আৰু আপুনি 2019ত চাওক, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হওক বা বিজেপিৰ আপুনি দিগ্গজ নেতাসকলে এখন ধৰ্মৰ এখন হেৰি কৰি পেলাইছে। গতিকে আজি ভোট যোনটো বিচৰাৰ যোনটো তেওঁলোকৰ মানে প্ৰচেষ্টা, সেই বস্তুটো গৈ পেলাই ডেভেলপমেণ্টৰ পৰা ধৰ্মৰ নামত হৈ গৈছে। আজি যিখন অসমত
মানে লাচিত বৰফুকনক লৈ পেলাই মানে ৰাজনীতি কৰি আছে, তেওঁলোকে পাহৰি গৈছে যে লাচিত বৰফুকনৰ সেনাপতিগৰাকী বাঘ হাজৰিকা এজন মুছলমান মানুহ আছিলে। তেওঁলোকে যিখন অসমত আজি শংকৰদেৱক লৈ বিভিন্ন ৰাজনীতি কৰি আছে আৰ এছ এছে, তেওঁলোকে সেইটো কথা পাহৰি গৈছে যে সেইখন অসমত শংকৰদেৱ আৰু আজান ফকীৰৰ নাম একেলগে লোৱা হয়। গতিকে প্ৰথমে মই এজন যুৱচামৰ নেতা হিচাপে এই ধৰ্ম ভাৰ্চেছ ডেভেলপমেণ্ট যোনটো ৰাজনীতি, মই আজিও বিচাৰিছোঁ যে কোনোবাই আজি যদি আমাক ডেভেলপমেণ্টৰ কথা কয় যুৱচামে সেইটোৱে মানি ল'ব। দ্বিতীয় কথা, মোদীৰ বিৰুদ্ধে ক'লে যোনটো দেশদ্ৰোহী হোৱাৰ এটা ধাৰণা, যোনে মোদীৰ বিৰুদ্ধে কয় তেওঁ দেশদ্ৰোহী। আজি যোনে আজি আজি কংগ্ৰেছৰ বিৰুদ্ধেও কয় মোদীৰ বিৰুদ্ধে কয়, কিন্তু তেওঁ আজি মোদীৰ বিৰুদ্ধে কোৱাৰ কাৰণে তেওঁ ৰাহুলৰ মানুহ। গতিকে এনেকুৱা ধৰণৰ কিছুমান মানে ভুৱা কিছুমান ইলুজন আমাৰ মাজত ক্ৰিয়েট কৰা হৈছে। আৰু তৃতীয় কথা, আমি যে আমি কৈ আছে মোদী আহিব, মোদী ৱেব, মোদী ৱেব, মোদী ৱেব, এটা কথা মই প্ৰশ্ন কৰিব খোজোঁ যে আমাৰ গুৱাহাটীৰ পৰা যদি আমি বিধায়ক এজন জয়ী কৰি পঠিয়াওঁ, এতিয়া গুৱাহাটী সমষ্টিৰ সময়তে গুৱাহাটীৰ বিধায়কজন মানে সাংসদজন ঘূৰিব নে মোদী আহি আহি ঘূৰিব? গতিকে আমাক কি লাগে? আমাক যোনজন প্ৰাৰ্থী ইয়াৰ য'ত ইয়াত আছে তেওঁৱে আমাৰ উন্নয়ন কৰিব পাৰিব। গতিকে গোটেই ভাৰতবৰ্ষত আপুনি চাওক, আজি অসমৰ পৰা ওলাই আপুনি গোটেই ভাৰতবৰ্ষত চাওক, এনেকুৱা কিছুমান আপোনাৰ চিন ক্ৰিয়েট কৰি দিয়া হৈছে যে মুছলমানে এনেকুৱা কৰিব, হিন্দুৱে এনেকুৱা কৰিব, য'ত নেকি আমাৰ খিলঞ্জীয়া মানুহখিনি আজি 42 নিযুত খিলঞ্জীয়া মানুহ আছে গোটেই উত্তৰ পূৰ্বাঞ্চলৰ, তাৰে 262টা নিজৰ নিজৰ কালচাৰ আছে, আৰু তাৰ তেওঁলোকৰ 400টা বিভিন্ন ভাষা ভাষী কোৱা আজি মানুহ নৰ্থ ইষ্টত আছে। সেইখন নৰ্থ ইষ্টত আজিও আফাৰ দৰে আজি এক চলি আছে। আৰ্ম ফৰ্চৰ যোনটো ব্ৰিটিছ চৰকাৰে কৈ থৈ গৈছিলে সেইটো আজি বিজেপি চৰকাৰে কিয় উঠাব নোৱাৰিলে? আফাৰ নামত আজিও মণিপুৰত মানুহ মৰি আছে, আজিও ত্ৰিপুৰাত মানুহ মৰি আছে। গতিকে খিলঞ্জীয়া মানুহখিনিৰ আজি নিৰাপত্তা কোনে চাব? আমাক বিজেপিয়ে চাব নে কংগ্ৰেছে চাব? আৰু কংগ্ৰেছেও আজিৰ তাৰিখত আমাৰ মনক কেতিয়াও জয় কৰিব নোৱাৰে, যিহেতু আমি কংগ্ৰেছে যি চৰম ভ্ৰষ্টাচাৰ 2G 4G 3G কেলেংকাৰী সেইখিনি আমি দেখি থৈছোঁ। তাৰপিছতো তেওঁলোকৰ নেতাই যি গুণ্ডাগিৰি, তেওঁলোকৰ যুৱ নেতাই যি যেনেকুৱা ধৰণৰ ঘটনা, সেয়া আজিও প্ৰচলিত হৈ আছে। গতিকে আজি প্ৰশ্নটো হ'ল যে খিলঞ্জীয়াখিনিৰ স্বাৰ্থ না বিজেপিয়েও কৰিব নোৱাৰে, কংগ্ৰেছেও কৰিব নোৱাৰিলে, আহিলে অগপ। কিন্তু অগপ আজি স্থিতি কি? অগপৰ মণিমাধৱ মহন্ত কালি আছোঁ, তেওঁ CAB এগেইনষ্টত ডাঙৰ ডাঙৰ কথা ক'লে, আজি CAB যাৰ মানে নিৰ্বাচনী প্ৰচাৰত আছে তেওঁ অমিত শ্বাহৰ তেওঁ ভৰিত ধৰি দিছে। গতিকে এনেকুৱা এটা ভণ্ড আমি চিটুৱেশ্যনত পৰিৱেশত আজি অসমত আমি আছোঁ যে আমাৰ আজি যুৱচাম আচলতে আজি ইনচাৰ্জেঞ্চি যোনটো আপোনাৰ আতংকবাদী বুলি কয়, অসম নাগালেণ্ড অৰুণাচল প্ৰদেশ মণিপুৰত যি আফবাদী আমাৰ সাধাৰণ মানে মানুহখিনিৰ ওপৰত যি অত্যাচাৰ, নাৰীৰ ওপৰত অত্যাচাৰ, আমাৰ ল'ৰা গুলীয়া হত্যা কৰিছে, মই তেওঁলোকক প্ৰশ্ন কৰোঁ, আজি আপুনি চাওক, আজি বিহাৰত যাওক, ঝাৰখণ্ডত যাওক, মাওইষ্ট ইজ দ্য লাৰ্জেষ্ট মুভমেণ্ট, মাওইষ্টখিনি আটাইতকৈ বেছি মানুহ মাৰিছে, এডুকেশ্যনৰ ক্ষেত্ৰত হেম্পাৰ কৰিছে, মাওইষ্টখিনি আটাইতকৈ বেয়া কাম কৰিছে, কিন্তু আজি ঝাৰখণ্ডত কিন্তু তেওঁলোকে আফস্পা দিয়া নাই, আফস্পা দিছে অসমত, আফস্পা দিছে নৰ্থ ইষ্টত। গতিকে আল্টিমেটলি ভিক্টিম আমি নৰ্থ ইষ্ট আৰু অসমৰ মানুহখিনি। গতিকে এই ক্ষেত্ৰত কিন্তু আজি না মোদীয়ে কৈছে, না অমিত শ্বাহে কৈছে, না তৃতীয় পক্ষই কৈছে। গতিকে আমি আচলতে যেতিয়া ইলেকশ্যনৰ কাৰণে গৈ আছোঁ বা ইলেকশ্যন কেম্পেইনিং কৰি আছোঁ বা ইলেকশ্যনত চাই আছোঁ আমি যুৱচাম হিচাপে, আমি কি চাব লাগে? আমি এতিয়া অমিত শ্বাহে কৈছে যে আমি এজনো বিদেশী চাব, আমি এজনো বিদেশী অসমত থাকিব নিদিওঁ। আমি অসমৰ মানুহবোৰ মূৰ্খ নেকি যে 2014লৈকে যি আপোনাৰ বিদেশী বিতাৰণৰ হেৰি কৰিলে এইটো যে চোৱা নহ'ল, অসমৰ মানুহখিনি আজি সেইটো চোৱা নাই নেকি? দ্বিতীয় কথা, আজি ৰাতিপুৱা প্ৰতিদিনখন যদি আপুনি মেলি চায় বা যিকোনো নেশ্যনেল পৰ্টেলৰ নিউজ, তাত এটা কথা জল জল পটপটকৈ আছে যে ডিটেনশ্যন কেম্প, যি অসমৰ ডিটেনশ্যন কেম্পত যি মানে 70,000 বাংলাদেশী মানুহ আজি জেনেৰেল পাব্লিকৰ লগত মিলি গৈছে, তাত কিন্তু অসমৰ চৰকাৰে কোনো মাত দিবলৈ পোৱা নাই। আমি আকৌ আহিম, আমি আকৌ আহিম বিশ্লেষণৰ মজিয়ালৈ, আমি এই প্ৰতিক্ৰিয়াসমূহ ল'ম, কিন্তু এইখিনিতে লৈছোঁ খন্তেক বাণিজ্যিক বিৰতি। খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এখুষ্ট সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। নতুন পৰিকল্পনাৰে ন হাজত আপোনাৰ প্ৰিয় চেনেল নিউজ টাইম অসম। নিউজ টাইম অসম এটি বিনামূলীয়া চেনেল, আপোনাৰ টিভিত নিউজ টাইম অসম উপভোগৰ পৰা বঞ্চিত হৈছে নেকি? নিউজ টাইম অসম চাবলৈ আপুনি দাবী কৰক স্থানীয় কেবল অপাৰেটৰ অথবা আপোনাৰ DTH ছাৰ্ভিচৰ সৈতে। বিনামূলীয়াকৈ চাব পাৰিব নিউজ টাইম অসম।
খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এক সুস্থ সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। নতুন পৰিকল্পনাৰে ন হাজত আপোনাৰ প্ৰিয় চেনেল নিউজ টাইম অসম। নিউজ টাইম অসম এটি বিনামূলীয়া চেনেল। আপোনাৰ টিভিত নিউজ টাইম অসম উপভোগৰ পৰা বঞ্চিত হৈছে নেকি? নিউজ টাইম অসম চাবলৈ আপুনি দাবী কৰক স্থানীয় কেবল অপাৰেটৰ অথবা আপোনাৰ ডি টি এইচ ছাৰ্ভিচৰ সৈতে। বিনামূলীয়াকৈ চাব পাৰিব নিউজ টাইম অসম। খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এক সুস্থ সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এক সুস্থ সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। নতুন পৰিকল্পনাৰে ন হাজত আপোনাৰ প্ৰিয় চেনেল নিউজ টাইম অসম। নিউজ টাইম অসম এটি বিনামূলীয়া চেনেল। আপোনাৰ টিভিত নিউজ টাইম অসম উপভোগৰ পৰা বঞ্চিত হৈছে নেকি? নিউজ টাইম অসম চাবলৈ আপুনি দাবী কৰক স্থানীয় কেবল অপাৰেটৰ অথবা আপোনাৰ ডি টি এইচ ছাৰ্ভিচৰ সৈতে। বিনামূলীয়াকৈ চাব পাৰিব নিউজ টাইম অসম। খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এক সুস্থ সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এক সুস্থ সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। নতুন পৰিকল্পনাৰে ন হাজত আপোনাৰ প্ৰিয় চেনেল নিউজ টাইম অসম। নিউজ টাইম অসম এটি বিনামূলীয়া চেনেল। দৰ্শকসকল, বিরতির পিছত আমি পুনরুভূতি আইসি বিশ্লেষণ মজিয়ালই। আমার নিহান্ত সভা কেবাটাও প্রশ্ন কিন্তু মানে তৃণয়নে আপনার এরি থ দিলে। ভাল প্রশ্নখিনি যথেষ্ট সুন্দর, আর এজন উদীয়মান যুবক হিসাবে যথেষ্ট ভাল লাগে আসলে যেটা যুবক এজন এনেদরে আগবাড়ি হওয়া দেখো। তেখেতে প্রথমতে ডেভেলপমেন্টের কথা কৈছে যে আমার অকল সোশ্যাল মিডিয়া পাবলিসিটি, আসলে এনেকা নহয়। আসলে আমি যদি আমার ডেভেলপমেন্ট নহয়, আমার যদি ডাটাই না থাকে, আমি লিখিম কি সোশ্যাল মিডিয়াত? আজি আমার যিখিনি আমার আসনি, আমার বিনামূল্যা ঘর হোক বা অটল অমৃত কার্ড বা আয়ুষ্মান ভারত, এই আটাইবিলাক বস্তু, আমি আটাইবিলাক আসনি, আটাইবিলাক আসনির যে লাভ, এইবিলাক রাইজে পাইছে। রাইজে পোৱাৰ পিছত তেওঁলোকৰ ফিডব্যাকটোহে আমি সোশ্যাল মিডিয়া দিব পাৰিম। আমি নোহোৱাকে কিবা এটা দিয়াটো আমাৰ বাবে অসম্ভৱ সেইটো। গতিকে আৰু ডেভেলপমেন্ট ক্ষেত্ৰত বা চাকৰি বাকৰিৰ ক্ষেত্ৰত যিখিনি আমাৰ কথা হৈছে, আজি আমাৰ চৰকাৰখনে, কেন্দ্ৰ চৰকাৰখনে বিকাশৰ কাৰণে যথেষ্টখিনি ইতিমধ্যে আঁচনি লৈছে। স্কিল ইণ্ডিয়া, মেক ইন ইণ্ডিয়া, ইয়াৰ জৰিয়তে যথেষ্টখিনিয়ে লাভৱান হৈছে। গতিকে আমি ছ'চিয়েল মিডিয়াৰ জৰিয়তে সেইখিনি প্ৰচাৰ কৰাৰ বাবে আমি চেষ্টা কৰোঁ, মই চেষ্টা কৰোঁ বুলি কৈছোঁ। আৰু আমি কেতিয়াও এইটো কোৱা নাই যে আপোনালোক আহক আমাক ভোট দিয়ক। আমি জনাইছোঁ যে এইখিনি এইখিনি হৈছে, আৰু আমি বিশ্বাস কৰোঁ ডাটা দিয়াত ডাটা থাকিব লাগিব। অযুক্তিকৰভাৱে যুক্তিহীন কথা এটা কোৱাটো ময়ো সমৰ্থন নকৰোঁ, গতিকে সেইটোত আমি দিয়াটো বিচাৰোঁ। দুই নম্বৰতে তেখেতে ক'লে ৰিলিজন, ধৰ্মক। ভাৰতীয় জনতা পাৰ্টীয়ে কেতিয়াও ধৰ্মত বিভাজন কিন্তু সমৰ্থন নকৰে,
আমার আপনাদের জানে আমার যথেষ্টখানি আমার সংখ্যালঘু সম্প্রদায়ের আমার নেতা আছে, আপনি মুক্তার আব্বাস নাভি ডাঙরিয়ার আদি করে আমার আমার সৈয়দ মমিনুল আওয়াল ডাঙরিয়া যথেষ্টখানি আছে। গতি কোনো এজন ব্যক্তি আজি সোশ্যাল মিডিয়ার জড়িয়ে কোনোবাই যদি ধর্মর কথা কয় সেই তখেতর আসলে আমি ভারতীয় জনতা পার্টি কিন্তু ধর্মর বিভাজন বা কোনো জাতি জাতি বা জাত পাতর আমি বিভাজন আমি সমর্থন নকরো আসলে। গতি সেই রখাব লাগিব, আমি আহ্বান জানাম যাতে কোনো যাতে ধর্মক লৈ পেলাই এটা ইস্যু বনাব চেষ্টা নকরে, দুটা ধর্মর মাজত যাতে কাজিয়া পেচাল এইবিলাক লগাব চেষ্টা নকরে। গতি আমি এই মুহূর্তত এটা কথা কব বিচারিম যে আমি ভারতীয় জনতা পার্টি গঠনমূলকভাবে আগবাড়িছো, রাইজর মাজলে যাবর এক চেষ্টা করেছো, সোশ্যাল মিডিয়ার জড়িয়ে আমি ওসর প্রচার করব বিচারিছো, আর থাকলে আমার গ্রাসরুট লেভেলত কিন্তু আমার তৃণমূল পর্যায়ের লাখ লাখ কর্মী কাম করে আছে, কেবল আমি সোশ্যাল মিডিয়াক লই যদি আমি বহি থাকো তেতিয়াও আমার নহব। গতি আমার গ্রাসরুট লেভেলত থাকা লাখ লাখ আমার যে কর্মী সকল আছে তেওঁলোকে অহরহ দিনে রাতে কাম করে আছে, আর আমার সোশ্যাল মিডিয়ার আমার যে টিম এই টিমটি রাইজর মাজলে সোশ্যাল মিডিয়ার জড়িয়ে যাওয়ার এক চেষ্টা চলাই আছো। অংশমান শইকীয়াই কংগ্রেসের অংশমান শইকীয়াই সিলভার টাস্টে মানে গুজরাটর পরোক্ষ বা প্রত্যক্ষভাবে নমো এপর জড়িত, আর এই কোন কোম্পানি আই জড়িত হয়েছে কি হয়েছে তা ভারতীয় জনতা পার্টির কব লগা একো নাই, কারণ ভারতীয় জনতা পার্টি যদি নিজের একটা পার্টির পেজ যদি আজ ব্লগ হলে হয় বা কিবা এটা ইয়ার উপর একশন হলে আমি হয়তো আমি চিন্তা করল হয়, কিন্তু কোনোবা একটা কোম্পানি এটার যেটা ফেসবুক পেজ তো ব্লগ হয়েছে তার আমার কবলগিয়া একো নাই। এখানে সময় ধর্মীয় গোড়ামি ধর কট্টরপন্থী রাজনৈতিক মানে এইবিলাকে আসলে যদি এনে ধরনের আপনার অ্যাকাউন্ট খুলি বা সোশ্যাল মিডিয়াত মানে সাংঘাতিক ধরনের আপনার প্রভাব এটা পেলাব খুঁজে, পরিবেশ বিনষ্ট করব খুঁজে, আপনি কি কব মানে সেই পরিবেশ বিনষ্ট করব দিয়া উচিত হবো? একদম অনুচিত হয়। আমি ভারতীয় জনতা পার্টিয়ে ধর্মর নামত সংঘাত আমি নিবিচারো, আমি সাম্প্রদায়িক সংঘর্ষ হওয়াতো নিবিচারো, সেইটোই কথা। মই দুই মিনিট কব বিচার, যদি ধর্মক লৈ বিজেপি রাজনীতি নকরে রাম মন্দির সাজিবলে যে বিশাল রেলি লালকৃষ্ণ আদবানীর নেতৃত্ব উলাইছিল সেই রেলিটো কোনে উলিয়াছিল মোৰ প্রথম প্রশ্ন। হয় দ্বিতীয় প্রশ্ন, কেবল যে বিদেশী নাগরিকক কেবল হিন্দুত্বৰ ভিত্তিত নাগরিকত্ব প্রদান করার কথা কইছিলে সেটো কোনে কইছিলে, বিজেপি নে কংগ্রেস? আপনি কেবল ছটা ধর্মের কথা আছে, ছটা ধর্মের কথা আছে, কিন্তু এখানে ছটা ধর্ম তাত কোনো ধৈর্য বাকি ছটা ধর্ম যা সেনে জীবলাই কারণে দিছে নহয় কিন্তু আপনি যেটি কইছে ছটা ধর্ম আছে মানে ছটা ধর্ম আছে, কিন্তু বাংলাদেশত সেই ছটা ধর্ম কোনো প্রভাব নাই। আমি যদি অসমৰ প্রেক্ষাপটলে চাও 1,90,00,000 মানুষ আছে আপনার বাংলাদেশত হিন্দু, আর কিন্তু উৎপীড়িত নয়, কিন্তু অসমৰ যে মানে মাটি বা যে সম্ভাবনা সম্ভাবনা কিন্তু বাংলাদেশতকৈ বহুত বেশি, অসমৰ মাটি বাংলাদেশতকৈ বহুত সরবা, সেই ক্ষেত্রে আপনি কেন কব পারে যে 1,90,000 মানুষ আজি অসমলৈ নাহিব? আর তার বিপরীতে আপনি যদি চাই 1971 আগরপরা 1947-71 তার পিছতো আপনি 2014 কিমানখিনি বাংলাদেশী নাগরিক আজি আমি এটা কথা কব বিচাৰিছো, ইয়াত প্রথম কথা আমি ছটা ধর্ম কথা আছে আপনি একেবারে ঠিক আছে মানি নাই বলেও আপনি কব নোৱাৰি, মানি লৈছো। দুই নম্বর কথা, আমি ইয়াত অকল দুটা এখন আগরপরা আছিল এখন দুটা কথাহে আমার ইয়াত সময় 2014-31 ডিসেম্বর এটা বিশেষ আইন মতে তা ভরাই দিয়া হয়েছে, ভরাই দিয়া হয়েছে যাতে তার পিছর খিনি আহিলে যাতে হে বিলখন মই সম্পূর্ণরূপে পড়িছো, হে বিলখনত কিন্তু যুনখন নাগরিকত্ব সংশোধনী বিল আপনার তাত উত্থাপন হয়েছে লোকসভা তাত কিন্তু 2014 তো মাত্র একটা স্পেশাল ভার্ডিক্ট রূপে সুমাই দিয়েছে, তার কিন্তু মূল অধ্যায় 2014 আর আমি অকল দুটা কথা গুরুত্ব দিছো, আমি এটু আপনাদের ডিসেম্বর এটু আমার স্ট্রিক্টলি করা হবো, মানে 31 ডিসেম্বর কোনো ইয়াত নাগরিকত্ব না পায়। দুই নম্বর কথা তো হয়েছে আমার সময়ের যেটু এক হে আছিল 11 এটা কথা কৈছো, এইটো আপনি জানে এটা বর্তমান এইটো সংসদত স্থগিত হয়ে আছে, এইটোর উপর আলোচনা হব, গতিকে মই যেহেতু দলৰ ফালৰ পৰা আহিছো এজন অসমীয়া হিচাপে আপুনি সমৰ্থন কৰিব, মই এইটো কথা আসলে তেখেতে প্ৰশ্নটো কৰিছে আৰু মোৰে প্ৰশ্ন, আপুনি ধৰক অমিত শাহে যেহেতু ইতিমধ্যে মই বিচাৰো অসমখন সুৰক্ষিত হোৱাটো, অসমত আজি তাৰিখতো যাতে কোনো আহি পেলাই নাগৰিকত্ব নাপায়, মই বিশ্বাস আছে মোৰ দলীয় নেতৃত্বৰ ওপৰত এই কেব এখন যিখন হ'বৰ কাৰণে আছে মোৰ তাত সমৰ্থন এইকাৰণে আছে, মই বিচাৰো অসমত নতুনকৈ নাগৰিক আহি পেলাই অবৈধভাৱে আহি ইয়াত নাগৰিকত্ব লৈ আমাৰ অসমীয়াৰ ওপৰত যাতে অতবালি নকৰে। আৰু মই এইখিনিও ক'ব বিচাৰিম
যিহেতু এইখন বৰ্তমান স্থগিত হৈছে ইয়াৰ ওপৰত আলোচনা হ'ব গতিকে আমি এইটো আলোচনালৈকে ৰখাটো ভাল কাৰণ আজি তাৰিখত মই ইয়াত কিবা এটা কোৱা মই কিন্তু আজি তাৰিখত মই এইখন হোৱাটো বিচাৰি আছো যিহেতু আপুনি ক'লে যে ধৰ্মক লৈ ৰাজনীতি নকৰে ৰাম মন্দিৰৰ ইছ্যুটোৱে কিন্তু বিজেপিৰ উত্থানৰ মূল কাৰণ সেই প্ৰশ্ন এটা আছে সেইটো আমি ভাৰতবৰ্ষৰ এইটো প্ৰত্যেকজন নাগৰিকে জানে যে ৰাম মন্দিৰৰ যিটো ইছ্যু আছিলে ৰাম মন্দিৰৰ যি আজি মানে বিখ্যাত বৃহৎ ৰেলীটো এল কে ৰাম মন্দিৰৰ যিটো বিষয় সেইখিনি সময়ত ৰাম মন্দিৰৰ সেই সময়খিনিত আচলতে যিটো এক সেই সময়ৰ ঘটনা পৰিঘটনাৰ মাজত সেইটো এটা ঘটনা হৈছিলে তাত ভাৰতীয় জনতা পাৰ্টীয়ে সেইটো সমৰ্থন কৰিছে কিন্তু এই মুহূৰ্তত সেইটো কিমানখিনি আগবাঢ়িছে বা কিমানখিনি ন্যায়ালয়ৰ দুৱাৰত আছে গতিকে পৰৱৰ্তী সময়লৈকে অৱশ্যে মই অপেক্ষা কৰি আছো যে কি হ'ব গতিকে সেইটোত মই বিশেষকৈ মই মানে এটা কথাই সুধিব খুজিছোঁ যে ডেভেলপমেণ্টৰ যোনটো ৰাজনীতি সেইটো তাৰমানে কমপ্লিটলি মানে এটা ধৰ্মীয় ৰাজনীতি আপুনি ডেভেলপমেণ্টৰ এখন সমাজত আমাৰ ভাৰতীয় জনতা পাৰ্টী এটা কথা কৈছোঁ আমি বিশ্বাস কৰোঁ অন্ত্যোদয় শাৰীৰ শেষৰ ব্যক্তিজন সেই শাৰীৰ শেষৰ ব্যক্তিজনৰ যাতে উন্নতি হয় আমি ডেভেলপমেণ্টৰ যেতিয়া কথা কৰিম তাত আমাৰ কোনো ধৰণৰ ধৰ্মক লৈ পেলাই ডেভেলপমেণ্ট আচলতে আজিৰ সংখ্যালঘুসকলৰ কাৰণে যথেষ্ট আঁচনি দিয়া হৈছে শিক্ষা দীক্ষাৰ ক্ষেত্ৰত চাহ বাগানৰ কাৰণে দিয়া হৈছে সকলোৰে সামৰি লৈছে আমি এতিয়া মূল কথাটো হৈছে কি আজি যুৱ প্ৰজন্মৰ মাজৰ পৰা এটা নিশ্চয়কৈ এই বাৰ্তাই আচলতে আহি আছে যে আমাৰ যিখন হয়তো চৰকাৰ আজি নৰেন্দ্ৰ মোদী নেতৃত্বাধীন এন ডি এ চৰকাৰে ডেভেলপমেণ্টৰ কাম কৰা তেওঁলোকে প্ৰত্যক্ষ কৰিছে নাই কৰা তেওঁলোকে সেই ভাৰচনটো দি আছে আৰু লগত কিন্তু তেওঁলোকে যিখিনি নিগেটিভ দেখিছে আজি ধৰক নিগেটিভখিনিৰ সমালোচনা যেতিয়া যুৱ প্ৰজন্মই কৰিছে তাৰ মানে আচলতে যুৱ প্ৰজন্মৰ কিন্তু এনেকুৱা কথা নহয় যে কোনোবাই প্ৰচাৰ চলাইছে কাৰণে তেওঁলোকে সেইখিনিকে হয় বুলি মানি লৈছে মই আপোনাক কৈ দিওঁ স্কিল ইণ্ডিয়া আৰু মেক ইন ইণ্ডিয়াৰ কথা দাদাই ক'লে আচ্ছা তো স্কিল ইণ্ডিয়া আৰু মেক ইন ইণ্ডিয়া 2017 চনত বিজেপিৰ দ্বাৰাই এটা প্ৰচাৰিত হৈছিলে অসমত প্ৰায় তেওঁলোকে 15 লাখ বুলি কৈছে কিন্তু চেণ্টিনেলৰ ডাটা মতে 20 লাখ শিক্ষিত নিবনুৱা আছে অসমত 20 লাখ শিক্ষিত নিবনুৱা তেওঁলোকে কৈছিলে যে আমি 1,60,000 নিবনুৱাক দুবছৰৰ ভিতৰত আমি স্কিল ইণ্ডিয়া থ্ৰুৱেদি আমি হেৰি কৰিম মানে জব প্ৰদান কৰিম এতিয়া মোৰ প্ৰশ্নটো হ'ল তেওঁলোকে স্কিল ইণ্ডিয়া আণ্ডাৰত কিমানজনক তেওঁলোকে নিযুক্তি দিছে সেইটো এটা সম্পূৰ্ণ ভুৱা প্ৰতিশ্ৰুতি আৰু দ্বিতীয়তে তেওঁলোকে কৈছে যে শাৰীৰ শেষৰজন মানুহক তেওঁলোকে চায় য'ত কৃষকে আজি ৰাজস্থানত হওক অসমত হওক সমগ্ৰ অঞ্চলতে কৃষকে নিম্নতম যিখিনি বস্তু পাব লাগে সেইখিনিয়ে পোৱা নাই আজিতো ৰাজস্থানত সেইখিনি লৈ আন্দোলনো হৈ আছে সেই মুহূৰ্তত তেওঁলোকে কিন্তু আজি 60 লাখ টকা প্ৰত্যেক ঘণ্টাত কিন্তু হেলিকপ্টাৰ উৰাই আছে কিন্তু তেওঁলোকে সেই কৃষকখিনিক বছৰি 8,000 টকাও দিব পৰা নাই গতিকে এনেকুৱা ধৰণৰ এটা চিটুৱেশ্যন তেওঁলোকে এইটোক লৈ কি ক'ব যে স্কিল ইণ্ডিয়াৰ কথা তেওঁলোকে ক'লে মেক ইন ইণ্ডিয়া থ্ৰুৱেদি আজি আমি অসমত জানো যে অসম আছাম আহিলে কিন্তু অসম আছামত কেইটা অসমৰ চৰি এডভান্টেজ আছাম আহিলে এডভান্টেজ আছামৰ থ্ৰুৱেদি কেইটা অসমৰ থলুৱা মানে উদ্যোগ বা থলুৱা মানে স্থানীয় কুটীৰ শিল্প আমাৰ স্থাপিত হ'ল গোটেই কিন্তু বাহিৰৰ পৰা আহিলে আৰু বাহিৰৰ পৰা যিখিনি মানুহ আহিলে তাততো অসমীয়া মানুহ নিযুক্তি হোৱা নাই সেইকেইটা কোম্পানীও তেনেকুৱা ধৰণৰ স্কিল চাবলগীয়া কোনো ধৰণৰ কোম্পানী আছে আৰু এতিয়া মই আমাৰ কংগ্ৰেছৰ যিহেতু প্ৰতিনিধি আছে মই এটা কথা আপোনাক যদি সুধো যে কংগ্ৰেছৰ যি আপোনাৰ দীঘলীয়া কাৰ্যকাল আৰু বিগত 15 বছৰীয়া যি বিজেপি মিত্ৰজোঁটৰ চৰকাৰৰ আগৰ দীঘলীয়া কাল এটা আপোনালোকে কিন্তু যুৱ প্ৰজন্মক কি ধৰণে আচলতে কি কৰিলে মানে যুৱ প্ৰজন্মই আপোনালোকৰ পৰা কিবা পালে মানে এইটো আপুনি ক'ব খোজেনে যে কিবা দিব পাৰিছোঁ যেতিয়া ব্ৰিটিছে ভাৰত ভাৰতখন যেতিয়া স্বাধীন কৰিলে গুচি গৈছিলে তেতিয়া ভাৰতৰ যিটো অৱস্থা আছিলে যিটো দৰিদ্ৰ গ্ৰাসত আছিলে ভাৰতৰ ইভেন আপোনাৰ যিটো আমাৰ মানে গড় আয়ুস আছিলে সেইটো 33 বছৰ আছিলে সেইটো আজি বাঢ়ি পেলাই আপোনাৰ হ'ল প্ৰায় 65 বছৰ হয় 2 নম্বৰটো কথা মই বাকী উদাহৰণ নিদিওঁ একো কংগ্ৰেছে কি কৰিলে কি নাই কৰা ইভেন কংগ্ৰেছে আজি ধৰক আমি এটা স্মাৰ্টফোন লৈছোঁ যদি ৰাহুল আমাৰ ৰাজীৱ গান্ধী ডাঙৰে তেতিয়া নানিলে টেলিকম যিটো ৰিভলিউচন কৰিলে তেখেতে চেম পিট্ৰ'ৰ থ্ৰুৱেদি তেতিয়া সেইবোৰ আমি টেলিকম ৰিভলিউচনটো ইয়াত নহ'লে বাকী আই আই টি আই এম বাদ দিছোঁ মই এটা কথাই কওঁ যদি 1947 চনত জৱাহৰলাল নেহৰু ডাঙৰীয়াই 3,000 কোটি টকা খৰচ কৰি চৰ্দাৰ বল্লভ ভাই পেটেলৰ এটা স্কেচু বনাই দিলে আজি কিন্তু আপুনি মই ইয়াত ডিবেট কৰি নাথাকিলোঁ সেই ষ্টেচুটোৰ তলত আমি পকৰি গৈছিলে আহিলোঁ যদি তেনেকুৱা হ'লহেঁতেন যদি কংগ্ৰেছে একো কৰা নাই চব চৰকাৰে কৰে সকলো চৰকাৰে কৰে এইটো নকওঁ মই কেতিয়াও যে এখন চৰকাৰে কিছুমান কাম হাতত লয় তাৰে কিছুমান কাম সম্পূৰ্ণ হয় কিছুমান কাম থাকি যায় সেইখন পৰৱৰ্তী চৰকাৰে কৰে সেইটোৱে ভাৰতীয় গণতন্ত্ৰ ভাৰতীয় গণতন্ত্ৰৰ সৌন্দৰ্য সেইটো আৰু 2 নম্বৰ কথা যিটো যিটো পৰিৱৰ্তন যিটো শব্দটো পৰিৱৰ্তন চিৰস্থায়ী চেঞ্জ ইজ দ্য অনলি কনষ্টেণ্ট
পরিবর্তন বাড়ে বাড়ে বছরে বছরে মিনিটে মিনিটে সেকেন্ডে সেকেন্ডে নিশ্চয় নিশ্চয় হয়ে থাকবে। দুই নম্বর কথা, মানে এটা অকমান আমার এখেতর আছো অল্প নিহারর যে অকমান আমার যে ফেসবুকের পেজবিলাকে বন্ধ করে দিলে অল্প কথাটার কারণে তাত আছো যে সেটা এনেকাকে প্রচার করে দিয়া হল যে ফেসবুকে অল কংগ্রেসের পেজকিটাই বন্ধ করে আপনি চাব তার অল যান নিউজ ওলাইছে যান বাতরি ওলাইছে তার অল এইটাই প্রচার করে আছে যে কংগ্রেসের 627টা পেজ বন্ধ করে দিয়া ইভেন এ নাই কমসে কম তিনটা টুইট করেছে কালি তার দেখাইছে তিনটা টুইটে দেখাইছে যে ফেসবুকে কংগ্রেসের 627টা পেজ বন্ধ করে দিলে তারপর যেটা প্রতীক সিনহাই যেটা একটা টুইট করলে একটা হেৰি লৈ পেলাই ডিটেলস লৈ পেলাই যে এনেকে ইয়ার লগত 15টা বিজেপি পেজও আছে তারপর একটা ক্লিয়ারিফিকেশন দিছে যে হয় ইয়াত 15টা বিজেপি পেজও আছে। আমি আপনার এই প্রশ্নের উত্তর বিচারিম কিন্তু এইখিন লো এটি কনটেক্স বাণিজ্যিক বিরতি। রূপমন্ত্র ফেস ক্রিমত আছে 12টা বিশেষ আয়ুর্বেদিক জড়িকুটি যি ছালত মিহলি হয়ে ছালখন ভিতরের পর কোমল করে তোলে যাতে মুখখন উজ্জ্বল হয়ে থাকে আর ছালখন সতেজ হয়ে থাকে। রূপমন্ত্র আয়ুর্বেদিক ফেস ক্রিম, ই কোনো কসমেটিক নহয়, আয়ুর্বেদিক ঔষধ হয়। প্রতিশয়ে তোমাক ক্যান্সেল করেছে কি ক্যান্সেল? কপালে বহুদি বহি না থাকিব, আসল জ্যোতিষীর পর খাতি গ্রহ রত্ন গ্রহণ করব আর গ্রহটু খণ্ডন কর। রত্ন কুবের এটা নাম খাতি রত্ন, উচিত দাম, প্রতিটি রত্নর লগত পাবা বিশুদ্ধতার গ্যারান্টি কার্ড, জ্যোতিষ বিভাগত আছে জ্যোতিষী কিরয়াং। খবরৰ মেপ মৰা বুজালৈ 9000 নিউজ টাইম অসম, এক সুস্থ সাংবাদিকতার প্রতিশ্রুতিরে। নতুন পরিকল্পনার 9000 আপনার প্রিয় চ্যানেল নিউজ টাইম অসম। নিউজ টাইম অসম এটি বিনামূলীয় চ্যানেল, আপনার টিভিত নিউজ টাইম অসম উপভোগৰ পৰা বঞ্চিত হয়েছে নেকি? নিউজ টাইম অসম চাবলৈ আপুনি দাবী কৰক স্থানীয় কেবল অপারেটর অথবা আপনার DTH সার্ভিসের সঙ্গে বিনামূলীয়াকৈ চাব পাৰিব নিউজ টাইম অসম। খবরৰ মেপ মৰা বুজালৈ 9000 নিউজ টাইম অসম, এক সুস্থ সাংবাদিকতার প্রতিশ্রুতিরে। নতুন পরিকল্পনার 9000 আপনার প্রিয় চ্যানেল নিউজ টাইম অসম। নিউজ টাইম অসম এটি বিনামূলীয় চ্যানেল, আপনার টিভিত নিউজ টাইম অসম উপভোগৰ পৰা বঞ্চিত হয়েছে নেকি? নিউজ টাইম অসম চাবলৈ আপুনি দাবী কৰক স্থানীয় কেবল অপারেটর অথবা আপনার DTH সার্ভিসের সঙ্গে বিনামূলীয়াকৈ চাব পাৰিব নিউজ টাইম অসম। বিরতির পিছত পুনের আমি উভতি আছো। আমি আজির এতে বিষয়ক লো আসলে আমি প্রশ্ন একটা উত্থাপন করব ওলাইছো। আসলে তেনে ধরনের মন্তব্য এই গোটেই রাজনৈতিক যে জগৎখনত নবপ্রজন্মর বাবে আসলে যথেষ্ট ক্ষতিকারক হব পারে। যেহেতু এগারী দায়িত্বশীল মন্ত্রী পল্লব লোচন দাস, তেখেতে প্রাক্তন IAS বিষয়া ভানু, যেহেতু MGVK ভানু তেজপুরের কংগ্রেস প্রার্থী, তেওঁর ক্ষেত্রত এটা আপত্তিজনক মন্তব্য দিলে আর তাকে লৈ যথেষ্ট সোশ্যাল মিডিয়া সক্রিয়। ত্রিনয়ন, আপনাকে সুদিছো, আসলে ভানু ধরক এগারী প্রাক্তন IAS বিষয়া, অল্প যেটা রিটায়ারমেন্টের পিছত তেও আজি যেটা রাজনীতির মজিয়ালে আহি সমাজ সেবা করার এক মন লৈছে, কিন্তু এগারী যদি দায়িত্বশীল মন্ত্রী হিসাবে তেখেতক যদি এই নির্বাচনী প্রেক্ষাপটত খুব ধরক অতি নিম্ন মানর যদি মন্তব্য এখার দিয়া যায়, তেনকা নিকৃষ্টমানের মন্তব্যই আপনার আঘাত দিয়ে নাই?
নাই আমি ধৰি লওক অথনিৰ পৰা বহি আছো, যি ধৰণৰ এটা মানে ইয়াত সমালোচনা চলে, যি ধৰণৰ দাদায়ো কৈছে বা তেওঁ আমি কৈছো, এটা গঠনমূলক আলোচনা আৰু ৰাজনীতিৰ মাধ্যমত হওক, এইটো এটা শিষ্টাচাৰ বুলি এটা কথা আছে, এইটো সৰুতে মা দেউতাই আমাক শিকায়, মৰেল এডুকেশ্যন বুলি আমাৰ এডুকেশ্যনো থাকে। গতিকে ভানু এম জি কে ভানু এম জি ভি কে ভানু যি দলৰে সদস্য নহওক, তেওঁ যিয়ে নহওক, তেখেতক যিয়ে মন্তব্য দিছে তাৰ কিন্তু আমি সম্পূৰ্ণ যুৱ সমাজে কিন্তু ইয়াৰ বিৰূপ প্ৰতিক্ৰিয়া দিছে, ইয়াৰ মানে বেয়া পাইছে। আৰু দ্বিতীয় কথা, এজন আই এ এছ বিষয়া হ'বৰ কাৰণে আপোনাৰ বহুতখিনি কষ্টসাধ্য আপুনি সাধনা কৰিব লাগে, গতিকে তেওঁক টিচাৰ আছিল কৰাটো কোনো কাৰণে তেওঁ যুক্তিযুক্ত নাই। দ্বিতীয় কথা, তেওঁ বুঢ়া গৰু বুলি যে ক'লে ষাঠিৰ ঊৰ্ধৰ মানুহবিলাক যিসকলে ৰাজনীতিত আহিছে, এতিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া চাগে 70 বছৰ ঊৰ্ধত, তেওঁ আওপকীয়াকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াকো বুঢ়া গৰু বুলি ক'লে নেকি? বা যিমান ৰাজনীতি যিমান মানুহে আজি ৰাজনীতিৰ পথাৰত 60 বছৰ অভিজ্ঞ ৰাজনীতিক সকলোকে তেওঁ বুঢ়া গৰু বুলি ক'লে নেকি? গতিকে এনেকুৱা কিছুমান কথা আচলতে টিচত আছিলৰ ৰাজনীতি হোৱাটো অসমত যি যোৱা বিগত 10 বছৰ হওক 5 বছৰ হওক যি দিগ্গজ নেতাসকলে দি আছে সেইবোৰ আচলতে বন্ধ হ'বলৈ গঠনমূলক ৰাজনীতি। আজি কিমান এডুকেশ্যন হৈছে আমি যেনেকৈ আলোচনা কৰিলোঁ, কিমান ডাটা আহিছে, কিমান এম এছ এম ই ছেক্টৰত কি হৈ আছে, আজি এডুকেশ্যনত কি হৈ আছে, বা আমাৰ উদ্যোগীকৰণত কি হৈ আছে, বা আমাৰ খিলঞ্জীয়া মানুহখিনিৰ অস্তিত্ব বা খিলঞ্জীয়া মানুহখিনিৰ অধিকাৰক লৈ কি কথা হৈ আছে, এনেকুৱা ধৰণৰ আচলতে আলোচনা হ'ব লাগে যিকোনো ৰাজনৈতিক মাধ্যমত। গতিকে যি আজি এই সস্তীয়া ধৰণৰ ৰাজনীতি চলি আছে আৰু মিডিয়াইও যিয়ে প্ৰচাৰ কৰি আছে, মই সকলো মিডিয়া চেনেলকে আন্তৰিকতাৰে মই মানে অনুগ্ৰহ জনাম যে তেওঁলোকে আচলতে এই বস্তুটো নাইকিয়া কৰিব লাগে, কাৰণ এম জি ভি কে মানুহে নহয় সমগ্ৰ অসমে দেখি আছে, সমগ্ৰ আচলতে অভিজ্ঞ মানুহে দেখি আছে, এইটো এটা মানে বেয়া এটা হেৰি কৈছে। কংগ্ৰেছৰ আমাৰ শইকীয়াদেৱে ক'লে যে যিটো ধৰক তেখেতসকলৰ, মই তেখেতক সুধিছিলোঁ, তেখেতসকলৰ আচলতে দীঘলীয়া এক মানে কাৰ্যকাল, এই গোটেই কাৰ্যকালটোক লৈ আপুনি কি ক'ব, মানে আপুনি সন্তুষ্ট আছিলে কংগ্ৰেছৰ কাৰ্য যোৱা? নিশ্চয়কৈ সন্তুষ্ট নাছিলে, যদি সন্তুষ্ট হ'ল হয় 2014ত কিয় পৰিৱৰ্তন আহিলে? যদি সন্তুষ্ট হ'লে হয় ভ্ৰষ্টাচাৰ আৰু দুৰ্নীতিয়ে যি গ্ৰাস কৰি লৈছে এই ভাৰতক, তাক কেতিয়া সন্তুষ্ট? আজি আফস্পা, মই অথনি ক'লোঁ আফস্পা আৰ্ম ফৰ্চ যোনটো এক, সেইটো কংগ্ৰেছে আনিছিলে, অসমখনক আজি নেহেৰুৱে যি মানে চাইনাক দি দিয়াৰ হেৰি কৰিছিলে সেইটো কংগ্ৰেছে কৰিছিলে। মোৰ প্ৰশ্নটো হ'ল, আজি আপুনি যদি বাতৰি কাকত উলিয়াই, আপুনি যদি নিউজ চেনেল উলিয়াই বা যিকোনো মানুহক সোধে, দুটাই কথা ক'ব, ৰাহুল গান্ধী আৰু নৰেন্দ্ৰ মোদী দুটাই কথা ক'ব, বিজেপি আৰু কংগ্ৰেছ। মোৰ কথা হ'ল, আমাৰ খিলঞ্জীয়া মানুহখিনিৰ যি অধিকাৰ, আমাৰ যি অসমৰ সমস্যা, সেইখিনি নৰেন্দ্ৰ মোদীয়ে বুজি পাব নে ৰাহুল গান্ধীয়ে? কোনো বুজি নাপায়। আমাৰ সমস্যাখিনি বুজি পাব আমাৰ প্ৰতিনিধি। আমি যিহেতু পাৰ্লিয়ামেণ্টেৰী ডেমক্ৰেচিত বিশ্বাস কৰোঁ, আমি আচলতে প্ৰাৰ্থীজন কেনেকুৱা সেইটোৱে আমি আমি চেণ্ট্ৰেলৰ ওপৰত সদায় নিৰ্ভৰ কৰি থকা এটা যি মানসিকতা, সেইটো আমাৰ অসমীয়া মানুহখিনি বা ছাত্ৰ ছাত্ৰীয়ে দূৰ কৰিব লাগিব। দ্বিতীয় কথা, যি আজি এডুকেশ্যনক লৈ মই এইটোৱে বিচাৰোঁ, যি চৰকাৰে নাহক, এতিয়া চৰকাৰ সলনি হ'বলৈ গৈ আছে, যি চৰকাৰে নাহক, সেই তৃতীয় পক্ষই হওক, কংগ্ৰেছে হওক, বিজেপিয়ে হওক, দ্বিতীয় পৰ্যায়ত তেওঁলোকে কিছুমান স্কিল ইণ্ডিয়া, মেক ইন ইণ্ডিয়া, যি তেওঁলোকে অকল ফুলজাৰি কথাৰ ফুলজাৰিতে নহয়, তেওঁলোকে গ্ৰাউণ্ড জিৰ'ত গৈ তেওঁলোকে যাতে কাম কৰে, কৃষকে যাতে খাদ্য পায়, আজি আমাৰ ছাত্ৰ ছাত্ৰীয়ে যাতে এডুকেশ্যন লৈ বহি থাকিব লগা নহয়, আজি আমাৰ কটন বিশ্ববিদ্যালয়ত কিমান পদ খালী হৈ আছে, গতিকে কিমান মানুহ এডুকেটেড নিবনীয়া, গতিকে বস্তুটো এটা ছিষ্টেমেটিক ৱেত কিন্তু চৰকাৰে কৰিব লাগে। আজি এন আৰ চি যি মানে হেৰি হ'ল, আজি চৰকাৰে কয় যে চৰকাৰৰতো তাত কোনো দায়বদ্ধতা নাই, এইটোতো এন আৰ চি টীমে কৰি আছে, কিন্তু আমি যদি সুধোঁ যে এন আৰ চি যদি ক্ৰেডিট ল'বলৈ যায়, সেইটো অসম চৰকাৰে ল'বলৈ যায়, কিন্তু এন আৰ চিখনো আজি শুদ্ধ পক্ষত হোৱা নাই বুলি আকৌ অসম চৰকাৰে দাবী কৰে। গতিকে আপুনি যদি চাই গোটেই কথাখিনি কনট্ৰাডিক্টৰী, আজি কংগ্ৰেছৰ কথাই চাওক বা বিজেপিৰ কথাই চাওক বা অগপৰ কথা, অগপৰ 2-3 দিন আগতে ক'লে যে আমি নাগৰিকতা সংশোধনী বিধেয়ক বিধেয়ক বিৰোধ কৰোঁ, আমি চেণ্ট্ৰেলৰ ইয়াত অধিকাৰ নিদিওঁ, খিলঞ্জীয়া অধিকাৰৰ বাবে আমি যুঁজি আছোঁ, কিন্তু পদত্যাগো কৰিলে, কিন্তু এখন নাটক কৰি পেলাই তেওঁলোকে আকৌ বিজেপিত। গতিকে আমাৰ যিখিনি যুৱচাম আছে, তেওঁলোকে আচলতে নিজৰ সমস্যাখিনি কেনেকৈ আগুৱাই লৈ যাব, বা সেই সমস্যাখিনি আগলৈ আজি যুৱচামৰ কিমান নেতা আগবাঢ়ি আহিছে, বা যে অমিত শ্বাহৰ 3 গুণ সম্পত্তি বৃদ্ধি পাইছে, নিজৰ পত্নীৰ 16 গুণ সম্পত্তি বৃদ্ধি পাইছে, যোৱা 3 দিন আগত আপোনাৰ চন্দন ব্ৰহ্মৰ তেওঁলোকৰ মানে বৃহৎ স্কেম হৈছে। গতিকে আমি কোনোবাখিনিত পাৰ্লিয়ামেণ্টেৰী ডেম'ক্ৰেচিৰ পৰা আঁতৰি গৈ দুটা দলত আমি সীমিত হৈ গৈছে আমাৰ ৰাজনীতি, মোৰ তেনেকুৱা যেন অনুভৱ। আচ্ছা ঠিক আছে, যদি আমি এটা আমাক পিছিয়াৰৰ পৰা অলপ সুযোগ দিয়ে ভিডিঅ' এটা যদি দেখাব পাৰে, একচুৱেলি এই যে ছ'চিয়েল মিডিয়াত যথেষ্ট আচলতে প্ৰচাৰ চলিছে বা ছ'চিয়েল মিডিয়াৰ যিটো এপিল, আমি যদি সময়ত যদি আমি পোৱা যায় তেতিয়া এবাৰ চাম যে আমেৰিকাৰ পৰাও আচলতে এটা এপিল আহিছে, আমি সেই বস্তুটো পাৰিলে আমি চাম। আচ্ছা যি নহওক, আমাৰ কংগ্ৰেছৰ শইকীয়াদেৱৰ ওচৰলৈ মই গৈছোঁ, যিমান যিয়ে নহওক আজি গুৱাহাটীৰ যিটো ধৰক উন্নয়নৰ যিখন ছবি, আপুনি সঁচা অৰ্থত যদি এজন
একদম নিরপেক্ষ দৃষ্টিভঙ্গীরে যদি কয় গুয়াহাটির উন্নয়নক লই আপনার আসলে সন্তুষ্টি আছে কিবা? এখন চহর পর্যায়ক্রমে উন্নীত হয়, কংগ্রেস সরকার দিনতে আপনার পুরোনা সেতুবোর ডেভেলপমেন্ট বলে হিসাবে আমি ধরব। আর্টিফিশিয়াল ফ্ল্যাট বিগত বর্ষর মানে লাহে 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 কমি কমি আহি আছে, তার কারণে অকমান ক্রেডিট দিম ভানু ডাঙরিয়া। হয় ভানু ডাঙরিয়া বহুত ডাঙর হাত আছে। আপনার আরো একটা কথা কম, তাতে এবার যে কথা অল্প সোশ্যাল মিডিয়ার অল্প অলপ তালে আক লই আইছো। এবার মই অকল দুটা মানে মই সাধারণত বিতর্ক নকৰো, তর্ক বিতর্ক মানে লিপ্ত নহওঁ, কিন্তু দুটা কথা দুটা তিনটা কথা ধরেছো, তিনটা কথাত মই অলপ দুঃখ পাইছো। মানে রাজনীতিটো ইমান নিম্ন খাবলে কিয় গুছি গেছে? কোনটাটো ইতিমধ্যে তিলনে কলে কলে হয়, আপুনিও কৈছে যে পল্লব নিশ্চয় নিশ্চয় হয় হয়, এটো গৰিহণাৰ যোগ্য তেজপুৰ সচেতন মহলেও হয়তো এটা গৰিহণা দিছে, এটো সবৰে আপত্তি হয়। দ্বিতীয়তে কালি নে পৰহি এটা মই ভিডিও দেখিছিলো, পুৰা কালি আছিলে, আমাৰ কলিয়াবৰ যিজন প্ৰাৰ্থী আছিলে মণি মাধৱ মোহন, হয় কলিয়াবৰ সমষ্টিত কি বেলেগ একো ইস্যু নাই নেকি? আচ্ছা, গৌৰৱ গগৈয়ে বিদেশিনী বিয়া পাতিলে সেইটো এটা ইস্যু নেকি? আপুনি সেইটো ভিডিঅ'টো চাইছে, তেখেতে কৈছে ভিডিঅ'টোত যে মই তেখেতে বিদেশিনী বিয়া পাতিলে মই জনজাতীয় ছোৱালী বিয়া পাতিম, জাকত তুলি ল'ম, এইটো কেনেকুৱা ধৰণৰ ৰাজনীতি? আমি প্ৰধানমন্ত্ৰী নিৰ্বাচন নকৰো, আমি কৰো সাংসদ, যি সমাজ তৃণমূল ইতিমধ্যে যিটো কথা কৈ থৈ গৈছে। দ্বিতীয়তে আপোনাৰ যিটো মই আকৌ কৈছো যে আমি কংগ্ৰেছ আৰু বিজেপিৰ মাজত এটা পাৰ্থক্য আছে, হয় পাৰ্থক্যটো এইটো যে তেখেতসকলে সপোন দিয়ে, আমি পলিচি দিওঁ, পাৰ্থক্য এইটোৱে। আমি এবাৰ আমাৰ যিখন আজি মেনিফেষ্টো আমাৰ ঘোষণা হৈছে, হয় তাত আমি দিছোঁ যে ন্যায়, হয় মানে প্ৰত্যেকটো দৰিদ্ৰ পৰিয়ালে মাহে 6,000 বছৰি 72,000 টকা পাব। হয় দ্বিতীয়তে আমি দিছোঁ প্ৰত্যেকজন যুৱ ব্যৱসায়ীয়ে 3 বছৰৰ বাবে কোনো ধৰণৰ চৰকাৰী অনুজ্ঞাপত্ৰৰ প্ৰয়োজন নোহোৱাকৈ তেখেতসকলৰ ব্যৱসায়টো আৰম্ভ কৰিব পাৰে। তৃতীয়তে দৰিদ্ৰ পৰিয়ালৰ ঘৰ তেখেতসকলেও দিছে, আমাৰ দিছোঁ সেইটো। চতুৰ্থতে আপুনি যিহেতু আগতে তৃণমূলে কৈছিলে যে শিক্ষাটো বহুত প্ৰয়োজনীয়, শিক্ষা আৰু স্বাস্থ্যক্ষেত্ৰত আমাৰ এবাৰ বাজেট ডাবল কৰা হৈছে, দুগুণলৈ বৃদ্ধি কৰা হৈছে। চতুৰ্থ পঞ্চমত আমাৰ সভাপতি ৰাহুল গান্ধী ডাঙৰীয়াই ক্লিয়াৰলি ষ্টেণ্ড লৈছে, লগতে মেনিফেষ্টত এইটো কথা ঘোষণা কৰি দিছে, উত্তৰ পূবৰ মেনিফেষ্টখন মই পঢ়া নাই, কিন্তু মই কিছু পইণ্ট মই চাইছো। গতিকে তেওঁলোকে কৈছে আগত তেওঁলোকৰ এনেকুৱা ধৰণৰ ৰেকৰ্ড আছে বুলিয়ে মই কম কংগ্ৰেছৰ, কাৰণ মধ্যপ্ৰদেশতো তেখেতসকলে কৈছিল মানে কৃষকৰ ঋণ মাফ কৰি দিব, কিন্তু অহাৰ দিনাই তেওঁলোকে যিটো প্ৰেছমিটটো দি পেলাই ক'লে আচান নেহিহে কাৰণা, কিন্তু গতিকে এনেকুৱা কথা আছে, বহু ধৰণৰ এনেকুৱা কথা কৈ আহিছে নিজৰ ৰাহুল গান্ধী ডাঙৰীয়া আমেথি বা ৰায়বেৰেলী এইবিলাকৰ কথাই মই ধৰিম, একেখিনি ধৰণৰ কণ্ডিশ্যন হৈ আছে। গতিকে মই এইখিনি মেনিফেষ্টোৰ কথা কিমানখিনি এইটো প্ৰতিশ্ৰুতিৰ বন্যা কিমানখিনি বয় কংগ্ৰেছৰ তৰফৰ পৰা সেইটো আমি সকলোৱে জানো, মই এইখিনি সমালোচনা নাই, কিন্তু এটা কথা মই ক'ম দেই, তিনিটা কথা মই কম, মই আমাৰ একদম সময় সময় নাই। এই যে ব্যক্তিগত আক্ৰমণৰ কথাটো যে কৈছে, হয় ব্যক্তিগত আক্ৰমণ কৰাসকলে আচলতে দল এটা বা সংগঠনটোক প্ৰতিনিধিত্ব কৰি নকয়, তেওঁলোকৰ মনৰ কথাবোৰ কয়, কিন্তু মই কৈছোঁ ৰাজনীতিত আচলতে মানুহৰ ঘৰত গৈ ঘৰুৱা কথা এটাক লৈ পেলাই আক্ৰমণ কৰাটো ইমানখিনি ঠিক নহয়। গতিকে সেয়া যোনেই নহয়, আগতে দেখিছোঁ কংগ্ৰেছ দলে আমাৰ ৰাইজৰ ঘৰত গৈ আক্ৰমণ এইবিলাক হ'ব নালাগে। ঠিক আছে, একদম শেষ আপোনাক সুধিছোঁ যে যি নহওক সকলোৱে কিন্তু এটা কথা জানিছে যে অন্তত যিবিলাক মন্তব্য দিয়া হয় যাতে শালীনতা রাখি শিষ্টাচার রক্ষা করে মন্তব্য প্রদান করে, আপনি তেনেকুৱা ধরনের আহ্বান জানাব নিশ্চয়? একদম এক মিনিটত আপনার কথা শেষত মই এইটোৱে আহ্বান জনাম যাতে ছ'চিয়েল মিডিয়াত যিধৰণে ধৰ্মক লৈ মানে বিভেদ হয় সেইখিনি দূৰ হ'ব লাগে। দ্বিতীয়তে ৰাজনীতিৰ নামত যি কটু মতবাদ হয় সেয়া বন্ধ হ'ব লাগে। তৃতীয়তে ভাল এডুকেশ্যনৰ ব্যৱস্থা হ'ব লাগে যোনেই নহওক। আৰু চতুৰ্থতে মই ক'ম যে যি হেলিকপ্টাৰ আৰু যি প্ৰচাৰ নামত যি ধৰণৰ আজি মানে এটা চমক সৃষ্টিৰ ৰাজনীতি হৈ আছে, তাৰ যি ক্ষতিকাৰক হৈছে মানে মানুহখিনি, তেওঁলোকক আচলতে সেইখিনি নকৰি সুস্থ সবল এটা অসম আৰু ভাৰতবৰ্ষ
গঢ়ি উঠিবলৈ সেই পইচাখিনি ইনভেষ্ট হ'ব লাগে। ঠিক আছে, যুৱ প্ৰজন্মৰ মনৰ কথা আমি শুনিলোঁ আৰু আমাৰ ৰাজনৈতিক প্ৰতিনিধি দুগৰাকীৰো আমি গোটেইখিনি আচলতে তেওঁলোকৰ যুক্তি শুনিলোঁ। এতিয়া ইয়াৰ পৰা এটা কথাই পৰিস্ফুট হ'ল যে ছ'চিয়েল মিডিয়াক আচলতে যি দৰে ব্যৱহাৰ কৰা হৈছে বা ব্যৱহাৰ কৰিব বিচৰা হৈছে তাৰ সেই ক্ষেত্ৰত কিন্তু যথেষ্ট সতৰ্ক হ'ব লাগিব আমি অসমৰ তথা ভাৰতবৰ্ষৰ ভোটাৰৰ সমগ্ৰ ৰাইজ আৰু ভোটাৰ ৰাইজৰ লগতে বিশেষকৈ যুৱ প্ৰজন্ম ইয়াৰ যাতে সদব্যৱহাৰ হয় আৰু সকলোখিনি যাতে আমি দেশৰ পৰিস্থিতিক যাতে সুন্দৰকৈ আমি পৰিস্থিতি বৰ্তাই ৰাখিব পাৰোঁ। সকলোকে ধন্যবাদ জনাইছোঁ, নিহাৰেন্দ্ৰ শৰ্মালৈ ধন্যবাদ জনাইছোঁ, আমাৰ অংশুমান শইকীয়াক ধন্যবাদ জনাইছোঁ, তৃণমূল বৰ্তক ধন্যবাদ জনাই আজিৰ বিশ্লেষণৰ মজিয়াৰ পৰা আমি বিদায় লৈছোঁ। অহাকালি পুনৰ একে সময়তে আমি লগ পাম। শুভৰাত্ৰি, ধন্যবাদ। খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এক সুস্থ সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। নতুন পৰিকল্পনাৰে ন হাজত আপোনাৰ প্ৰিয় চেনেল নিউজ টাইম অসম। নিউজ টাইম অসম এটি বিনামূলীয়া চেনেল। আপোনাৰ টিভিত নিউজ টাইম অসম উপভোগৰ পৰা বঞ্চিত হৈছে নেকি? নিউজ টাইম অসম চাবলৈ আপুনি দাবী কৰক স্থানীয় কেবল অপাৰেটৰ অথবা আপোনাৰ ডি টি এইচ ছাৰ্ভিচৰ সৈতে। বিনামূলীয়াকৈ চাব পাৰিব নিউজ টাইম অসম। খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এক সুস্থ সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। নতুন পৰিকল্পনাৰে ন হাজত আপোনাৰ প্ৰিয় চেনেল নিউজ টাইম অসম। নিউজ টাইম অসম এটি বিনামূলীয়া চেনেল। আপোনাৰ টিভিত নিউজ টাইম অসম উপভোগৰ পৰা বঞ্চিত হৈছে নেকি? নিউজ টাইম অসম চাবলৈ আপুনি দাবী কৰক স্থানীয় কেবল অপাৰেটৰ অথবা আপোনাৰ ডি টি এইচ ছাৰ্ভিচৰ সৈতে। বিনামূলীয়াকৈ চাব পাৰিব নিউজ টাইম অসম। খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এক সুস্থ সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এক সুস্থ সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। নতুন পৰিকল্পনাৰে ন হাজত আপোনাৰ প্ৰিয় চেনেল নিউজ টাইম অসম। নিউজ টাইম অসম এটি বিনামূলীয়া চেনেল। আপোনাৰ টিভিত নিউজ টাইম অসম উপভোগৰ পৰা বঞ্চিত হৈছে নেকি? নিউজ টাইম অসম চাবলৈ আপুনি দাবী কৰক স্থানীয় কেবল অপাৰেটৰ অথবা আপোনাৰ ডি টি এইচ ছাৰ্ভিচৰ সৈতে। বিনামূলীয়াকৈ চাব পাৰিব নিউজ টাইম অসম। নমস্কাৰ, বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই শৰত আহিছোঁ খবৰৰ মাজলৈ। এতিয়া একেটা সমষ্টিত আমাৰ সমষ্টিতে এতিয়া পুনৰবাৰ হিমন্ত বিশ্ব শৰ্মাই এবাৰ মুখ থেকেচা খাইছে। হিমন্ত বিশ্ব শৰ্মাই আজি যোৰহাট তথা তিতাবৰত
নির্বাচনী প্রচার সভা চলাব গৈছিল আর একালৰ মহাপ্রতাপী রজা তথা তেওঁৰ সমষ্টিৰ বিধায়ক তরুণ গগৈ সমষ্টিত উপস্থিত হৈ প্রতিবাদৰ সন্মুখীন হল নেতাৰ আহ্বায়ক হিমন্ত বিশ্ব শর্মা। বিষাক্ত চুলৈ মাছ সেবন কৰি মৃত্যু হওয়া পরিয়ালবর্গই নির্বাচনী প্রচার চলাবলৈ আহোঁতে বিভিন্ন প্লে কার্ড প্রদর্শন কৰি প্রতিবাদ সাব্যস্ত কৰে আৰু সেই সময়তে প্রতিবাদৰ সন্মুখীন হয় হিমন্ত বিশ্ব শর্মা। হিমন্ত বিশ্ব শর্মাই বিষাক্ত চুলৈ মাছ সেবন কৰি মৃত্যু হওয়া পরিয়ালবর্গৰ আগত কয় যে নির্বাচনের পাছতে বিষাক্ত চুলৈ মাছ সেবন কৰি মৃত্যু হওয়া পরিয়ালবর্গক সাহায্য প্রদান করা হব আর তার পাছতে নেতার আহ্বায়ক সন্মুখত 97 বছরীয় বৃদ্ধ স্বাধীনতা সংগ্রামীজনে বিজেপিত যোগদান করে। তার পাছতেই হিমন্ত বিশ্ব শর্মায় ভাষণরত অবস্থাত দেখা পাওয়া গেল, কিন্তু সেই জনসভাত বহুতো খালি চকি। হাজার হাজার মানুষক পাই মই নিজকে ধন্য মানিছো। বীরেন গোহাঁই ডাঙরিয়া যদি প্রচার চলালে তেতিয়ালে তো এটা স্বর্গর পর ফুল পড়ব পদুম ফুল। বীরেন গোহাঁই যেফালে যায় অসমৰ মানুহ তার উল্টা ফালে যাব। এই প্রজেক্টটা বিফল হয়েছে। এতিয়া ইয়াত তিতাবৰৰ পরিবেশটো এনেকুৱা যে তরুণ গগৈ ডাঙরিয়া কাকো কাম করার গেটখনো খুলি নিদিয়ে, তেওঁ গেটখনো বন্ধ করে রাখিছে। গতিকে কিবা এটা রাস্তা উলিয়াব লাগিব। বিজেপি সরকার অহার পর নাই বলে 1000 নতুন কলেজের প্রফেসর হল, প্রায় 25,000 বেশি শিক্ষক নিযুক্তি হল, কিমান করা হল? মই শিক্ষামন্ত্রী থাকা দেড় বছর ভিতরতে কিমান? মই ভাবো যিজন মানুহে এটা বিধান সমষ্টি রাইজর বিশ্বাসকে ধরে রাখব নোৱাৰিলে তেওঁ 9টা সমষ্টি 10টা সমষ্টিত কেনেকে তেওঁ কাম কৰিব? পুনৰ অসমলৈ সুনাম কঢ়িয়াই আনিলে এগৰাকী অসমীয়া কন্যাই, আৰু অসমীয়া কন্যাৰ এই জয়যাত্ৰাত তেওঁ উৎফুল্লিত হৈ পৰিছে সমগ্ৰ অসমবাসী। নৰ্থ ইষ্ট ছুপাৰষ্টাৰ মডেলিং এণ্ড ডান্স প্ৰতিযোগিতাৰ ছিজন ওৱানৰ টাইটেল উইনাৰ খিতাপ দখলৰে কোকোজাৰলৈ সুনাম কঢ়িয়াই আনিলে পাঁচ শিশু কিশোৰী। আৰু নৰ্থ ইষ্ট ছুপাৰষ্টাৰ মডেলিং এণ্ড ডান্স প্ৰতিযোগিতাৰ ছিজন ওৱানৰ টাইটেল খিতাপ উইনাৰ খিতাপ দখলৰে কোকোজাৰলৈ সুনাম কঢ়িয়াই আনিছে পাঁচগৰাকী শিল্পীয়ে। উল্লেখ্য যে আকৃতি ইভেণ্ট কোম্পানীর উদ্যোগত পোন প্রথমবার সমগ্র উত্তর পূর্ব সামরিক কণ কণ লড়াছালীসকলের মাজত কলা শিল্পীর প্রতিভাক ঢাঙি ধরবল এখন মুকলি মঞ্চ দিয়ার মহান প্রয়াসে নর্থ ইস্ট সুপারস্টার মডেলিং এন্ড ডান্স সিজন ওয়ানের নামে এক প্রতিযোগিতার আয়োজন করা হয়েছিল। গুয়াহাটির মাছখোয়া আইআইটি সাংস্কৃতিক প্রকল্পত অনুষ্ঠিত হওয়া উক্ত প্রতিযোগিতাতেই কোকোজার জেলার অতি পিছপরা অঞ্চল তথা কোকোজার নৃত্য কলা একাডেমির ছাত্রী জেনিত দেই টাইটেল উইনার খেতাব দখল করে। তদুপরি উক্ত প্রতিযোগিতার ক শাখাত কোকোজার নৃত্য কলা একাডেমির ছাত্রী স্মিতা শর্মায় প্রথম আর লিজা দেবনাথে তৃতীয়, আর খ শাখাত সুষমা রায় তৃতীয় স্থান, আর মডেলিংত উর্মিলা রায় মিস ফটোজেনিক খিতাব লাভ দখলেরে কোকোজারলে সুনাম কঢ়িয়াবলৈ সক্ষম হয়। আর সন্ধ্যা কোকোজার নৃত্যকলা একাডেমির উদ্যোগত এক সম্বর্ধনা অনুষ্ঠানের আয়োজন করা হয়। উক্ত অনুষ্ঠানত কোকোজারলে সুনাম কঢ়িয়াই অনা পাঁচগৰাকী শিশু কিশোরীক একোখনকৈ ফুলাম গামোচা আর আৰনাইৰে সম্বর্ধনা জনা পরিলক্ষিত হয়। আপনার ইয়াত আহিছে, আমি খুব আনন্দিত হয়েছো, সবই ইয়াত আহিছে, আর বেশি আনন্দিত হয়েছো মই যে মোর গুরু ইয়াত আহিছে, বাইদই মনীষা বাইদই মোক সরপরা পড়াইছে, তেখেতর মই বহুত মানে করে আজি এইখন পাইছো। যি হোক, মই গুরু বলে মানুষ বাইদেউ ইয়াত আহি পেয়েছে, খুব মই আনন্দিত হয়েছো, বাইদেউকে ধন্যবাদ জ্ঞাপন করছো, তার আপনার সকলকেও ধন্যবাদ জ্ঞাপন করছো যে আপনার আমাক সাপোর্ট করে আজি আপনার আমাক ভাল একটা পর্যায়ে নিউজ ভাল দূরলৈ দিয়ক, যে কোকোজারতো ভাল ট্যালেন্ট আছে, কোকোজার গাঁয়ে ভূঁয়ে যে ট্যালেন্টবিলাক লৈ মই কাম করে আছো, সাব সেন্টার খুলি খুলি মই কাম করে আছো, এই সাব সেন্টারবিলাক নেতৃত্বর দ্বারাই কোকোজারর আমি লৈ পর্যায়ে গৈ আছো, তারপর একটা একটা প্রাইজ লৈ আহি আছে কোকোজার নর্থ ইস্ট প্রথম, তারপর আমি ইন্টারনেশনালবিলাক আমি অ্যাটেম লম। আর ভাল খবর যে বলিউডর ডাইরেক্টর আহিছিল আপনার অরবিন্দ পরাজয় ডলি, তেখেতে বহু ডাঙর ডাইরেক্টর ফিল্মর আপনাদের নেটত পাব, তেখেতে আহিছিল শোটো জাজ দিছিল। আহিছো এক গুরুত্বপূর্ণ খবরলৈ। সামগুরি বর্মাবালীত সংঘটিত হয়েছে এক নৃশংস হত্যাকাণ্ড। এই নৃশংস হত্যাকাণ্ড সংঘটিত হয়েছে বর্মাবিলর এটি পরিয়ালর মঞ্জিলা খাতুন নামৰ এগৰাকী মহিলার মৃতদেহ আর মহিলাগৰাকী পরিয়ালের লোকে উদ্ধার করে স্বামী গৃহর সমীপত। দুটিকৈ সন্তানের মাতৃ মঞ্জিলা খাতুনক অকথ্য নির্যাতন চলাই হত্যা করার অভিযোগ উত্থাপিত হয়েছে স্বামী ওয়াইদুল্লাৰ বিৰুদ্ধে। ইফালে দীর্ঘদিন ধরে চলি অহা পারিবারিক কন্দলের বাবে এই রহস্যজনক হত্যাকাণ্ডটি সংঘটিত হওয়ার সন্দেহ প্রকাশ করেছে একাংশ লোকে। মৃতদেহর গাত থকা আঘাতর চিহ্নলৈ চাই তথা মহিলাগৰাকী মৃত্যুর পাছত মুখত বিহ ঢালি নিজ স্বামীয়ে আত্মহত্যার রূপ দিয়ার অপচেষ্টা চলাইছিল বলেও অভিযোগ উত্থাপন করেছে স্থানীয় রাইজর লগতে মহিলাগৰাকীর পরিয়ালের লোকে। ইফালে লোমহর্ষ ঘটনাটি সংঘটিত হওয়ার পাছরে পৰা সম্প্রতি পলাতক অবস্থাত আছে স্বামী ওয়াইদুল্লাৰ লগতে স্বামীর পরিয়ালের আটাইকেইজন সদস্য। অবশ্যই মোয়ামারী আরক্ষী ঘটনাস্থলীত উপস্থিত হয়ে মহিলাগৰাকীর মৃতদেহ উদ্ধার করে মরণোত্তর পরীক্ষার চিকিৎসালয়লৈ প্রেরণ করার লগতে আরম্ভ করেছে রহস্যজনক হত্যাকাণ্ডটির সন্দর্ভত প্রারম্ভিক অনুসন্ধান।
মঞ্জিলাক মারিলে মঞ্জিলা জোঁয়েক গিরিয়েকে কি নাম উবাইদুল্লাহ আছে না এতিয়া নাই ঘর পালাইছে এটু কি মারিছে স্যার মানে আর কেদিনমান আগত আগুন জ্বলাই দিলে আমার মানে মারি পেলে ঘর খবর নিদিয়াহি আমি নিজে খবর মানে উপজাইছি আহি চাইছো তাক মারিলে মানুষ তো শুনে পেলে আইসো আই পেলে চাইছো তাক মারিলে ডেড বডি ঘরতে আই পাইছো মানে পিঠত দাগি আছে আপনার বুকুত দাগি আছে কানত দাগি আছে মারপিট করেছে মানে স্থানীয় রাইজ পুলিশ আইছিল স্যার পুলিশ আই পেলে চাইছে মারিছে দাগি হয় তাহলে মানে মুখত বিষ ডালি দিয়েছে কে বিষ খাইছে বিষ খুব নাই জনী ছোৱালী এ মঞ্জিলাক মারিলে মঞ্জিলা জোঁয়েক গিরিয়েকে আর এক হত্যাকাণ্ড জোকাৰি গৈছে সৰুপথাৰত সৰুপথাৰত সংঘটিত হৈছে নিশংস হত্যাকাণ্ড আৰু সৰুপথাৰৰ এগৰাকী লোকক নিশংসভাৱে হত্যা কৰা হৈছে আৰু ৰাজেশ ৰায়ৰামৰ এগৰাকী ব্যক্তিয়ে মৰিয়াই মৰিয়াই হত্যা কৰিলে জিতেন ৰায়ৰামৰ আন এগৰাকী ব্যক্তিক বাৰীৰ সীমা বিবাদৰ কেন্দ্ৰ কৰি হোৱা সংঘাতৰ ফলতে এই ঘটনা সংঘটিত হয় পুৱা 8 বজাত সংঘটিত হয় দুয়োজনৰ মাজত মারপিট আৰু ৰাজেশ ৰায় পহৰাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ থিতাতে ঢলি পৰে জিতেন ৰায় পিছত পৰিয়ালৰ লোকে ততাতৈয়াকৈ সৰুপথাৰ সমূহীয়া স্বাস্থ্যকেন্দ্ৰলৈ লৈ আনে যদিও চিকিৎসকে উন্নত চিকিৎসাৰ বাবে গোলাঘাট শ্বহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে জিতেনক কিন্তু চিকিৎসাধীন অৱস্থাতে দুপৰীয়া মৃত্যুক সাৱটি লয় জিতেন ৰায় আৰু ইপিনে আৰক্ষীয়ে হত্যাকাৰী ৰাজেশ ৰায়ক আটক কৰিছে আৰু নিহত জিতেন ৰায় আছিল ৰায়পথাৰৰ গাঁৱৰ গাঁওবুঢ়া আৰু ইপিনে ঘটনাৰ পাছতে সমগ্র গাঁওখন এক তীব্র চাঞ্চল্যর সৃষ্টি হয়েছে প্রতিক্রিয়ার সৃষ্টি হওয়া পরিলক্ষিত হয়েছে আর হত্যাকারী জিতেনের ঘর রাইজে আক্রমণ করার আশঙ্কা পরিলক্ষিত প্রতিফলিত হয়েছে কারণে মাটির সীমার কারণে তো মাটি সীমাটো মানে অলমান টেরা বেকা হয়ে আসলে টেরা বেকা হতে মই মানে গুড়ের লগত একদম পুনকে কাটিছো যাতে কারো মানে ভুল নহয় বলি কিন্তু এতিয়া তেখেতে ভুল ধরেছে ভুল ধরাত মূর লগত মানে এই নানান কিছুমান কৌশলে কথা কৈছে সি খুব দম দেখাই মোক মানে ঠেলাঠেলি কৰিছে কৰোঁতে তেতিয়া মই একো কৰা নাই তথাপিতো মানে সি একবাৰ পৰি গ'ল পৰি যাওঁতে মানে এই তাৰ যে প্ৰেচাৰ আছে মই সেইটো ক'ব নোৱাৰোঁ সি প্ৰেচাৰত মানে সি মানুহটো সেনেকুৱা হ'ল কাজিয়াখনত আমি নাছিলোঁ কাজিয়াখনত নাই জানিবা এই প্ৰেচাৰ হৈ ফটককৈ বেউজ হৈ গৈছে বুলি কৈছে মই মাইকী মানুহ হয় মই ঘৰত নাই আমাৰ ঘৰ দূৰ আছে মই খেতিত আছিলে মালিকে এতিয়া ৰাইজৰ পৰা এতিয়া ৰাইজৰ গোটেই মাইকীখিনি আহি মোক খেতিবলৈ দিয়া নাই গোটেইখিনি মাৰি পিটি ঘৰৰ পৰা উলিয়াই দিব ঘৰ চৰ ভাঙি পেলাম বুলি কৈছে দলীয় টিকটৰ টিকট বঞ্চিত টিকটৰ পৰা বঞ্চিত হোৱাৰ পাছত প্ৰথমবাৰৰ বাবে মঙলবাৰে ৰূপক শৰ্মা হৈ নিৰ্বাচনী প্ৰচাৰত দেখা গ'ল ৰাজেন গোহাঁইক আৰু অৱশেষত নিৰ্বাচনী প্ৰচাৰত নামিল 10 নং নগাঁও লোকসভা সমষ্টিৰ সাংসদ ৰাজেন গোহাঁই মঙলবাৰে নগাঁও লোকসভা সমষ্টিৰ মৰিগাঁও জাগিৰোদ বিধানসভা সমষ্টিৰ ধৰমতুল বাঘজাপকে আদি কৰি বিভিন্ন ঠাইত বিজেপিৰ প্ৰাৰ্থী ৰূপক শৰ্মাৰ হৈ ভোট ভিক্ষা কৰে আনহাতে জিভা বিজলীল বিহপুৰীয়াৰ বিধায়ক দেৱানন্দ হাজৰিকাৰ এতিয়া বিভিন্ন মন্তব্য কৰা পৰিলক্ষিত হৈছে ৰাজহুৱা সভাতে অসমৰ মুখ্যমন্ত্ৰীৰ নামো পাহৰি গ'ল বিধায়ক দেৱানন্দ হাজৰিকাই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ উপস্থিতিত বিহপুৰীয়াৰ বিধায়কজনে মুখ্যমন্ত্ৰী প্ৰফুল্ল বুলি কৈ আকৌ থমকি ৰয় পুনৰ চৰি ক'লে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বুলি আৰু বিহপুৰীয়াত পল্লৱভূষণ দাসৰ হৈ নিৰ্বাচনী প্ৰচাৰ সভাত ভাগ লৈছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে য'ত উপস্থিত আছিল দেৱানন্দ হাজৰিকা আৰু মুখ্যমন্ত্ৰী সভাত উপস্থিত ভাষণৰ পাক মুহূৰ্ততে ঘটিল এই ঘটনাটো দিব ওলাইছো এই মুহূৰ্ততে গুৰুত্বপূৰ্ণ খবৰ মঙলদৈ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এক শোকাবহ পথ দুৰ্ঘটনা মঙলদৈ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বেগামুখৰ সমীপতে সংঘটিত হৈছে এই দুৰ্ঘটনাটো ট্ৰাক এখনে মহতিয়াই নিলে এটি 4.5 বছৰীয়া শিশুক তিতাতে নিহত হয় শিশুটি আৰু দুৰ্ঘটনা সংঘটিত কৰিয়ে ট্ৰাকখনে পলায়ন কৰে পুনৰবাৰ জনাইছো মঙলদৈ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত বেগামুখৰ সমীপত সংঘটিত হৈছে এক কৰুণ পথ দুৰ্ঘটনা আৰু
ট্ৰাকে মহতিয়াই নিয়ে চাৰি বছৰীয়া শিশুক তিতাতে নিহত হয় শিশুটি আৰু দুৰ্ঘটনা সংঘটিত কৰিয়ে ট্ৰাকখনে পলায়ন কৰে বুলি জানিব পৰা গৈছে। বাতৰিত আৰু আছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ, কিন্তু এইখিনি সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি লোৱাৰ। ৰূপমন্ত্ৰ ফেচ ক্ৰীমত আছে 12টা বিশেষ আয়ুৰ্বেদিক জৰীকুটি যি ছালত মিহলি হৈ ছালখন ভিতৰৰ পৰা কোমল কৰি তোলে। ই কোনো কস্মেটিক নহয়, আয়ুৰ্বেদিক ঔষধ হয়। খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এখুষ্ট সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। নতুন পৰিকল্পনাৰে ন সাজত আপোনাৰ প্ৰিয় চেনেল নিউজ টাইম অসম। নিউজ টাইম অসম এটি বিনামূলীয়া চেনেল। আপোনাৰ টিভিত নিউজ টাইম অসম উপভোগৰ পৰা বঞ্চিত হৈছে নেকি? নিউজ টাইম অসম চাবলৈ আপুনি দাবী কৰক স্থানীয় কেবল অপাৰেটৰ অথবা আপোনাৰ ডি টি এইচ ছাৰ্ভিচৰ সৈতে। বিনামূলীয়াকৈ চাব পাৰিব নিউজ টাইম অসম। খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এখুষ্ট সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। নতুন পৰিকল্পনাৰে ন সাজত আপোনাৰ প্ৰিয় চেনেল নিউজ টাইম অসম। নিউজ টাইম অসম এটি বিনামূলীয়া চেনেল। আপোনাৰ টিভিত নিউজ টাইম অসম উপভোগৰ পৰা বঞ্চিত হৈছে নেকি? নিউজ টাইম অসম চাবলৈ আপুনি দাবী কৰক স্থানীয় কেবল অপাৰেটৰ অথবা আপোনাৰ ডি টি এইচ ছাৰ্ভিচৰ সৈতে। বিনামূলীয়াকৈ চাব পাৰিব নিউজ টাইম অসম। খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এখুষ্ট সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। খবৰৰ মেপ মৰা বুজালৈ ন হাজাৰে নিউজ টাইম অসম, এখুষ্ট সাংবাদিকতাৰ প্ৰতিশ্ৰুতিৰে। নতুন পৰিকল্পনাৰে ন সাজত আপোনাৰ প্ৰিয় চেনেল নিউজ টাইম অসম। নিউজ টাইম অসম এটি বিনামূলীয়া চেনেল। টিভিত নিউজ খন্তেক বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছো বাতৰিৰ পৰৱৰ্তী অংশলৈ। মিত্ৰজোঁটৰ অংশীদাৰী দল অসম গণ পৰিষদে 3খন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। আসন 3খন ক্ৰমে ধুবুৰী, বৰপেটা আৰু কলিয়াবৰ। কি হ'ব 3খন আসনৰ নিৰ্বাচনী ফলাফল, তাৰ ওপৰত ভৱিষ্যত নিৰ্ভৰ কৰিব অসমবাসীৰ স্বাভিমানৰ সৈতে সম্পৰ্ক থকা আঞ্চলিক ৰাজনৈতিক দলটোৰ। অন্যথা কি হ'ব অগপৰ ভৱিষ্যত, চাওক এই সন্দৰ্ভত অগপ দলৰ মুখপাত্ৰৰ এক বিস্ফোৰক মন্তব্য। অসম গণ পৰিষদৰ ভৱিষ্যত এতিয়া কোন দিশে? কেইজনমান নেতাৰ ক্ষমতা লিপ্সাৰ বাবে ধ্বংস হ'ব নেকি আঞ্চলিক দল অসম গণ পৰিষদ? 3খন আসন আহিব অগপৰ ক্ষমতালৈ, 2খন প্ৰায় নিশ্চিত। নিউজ টাইম অসমৰ নিৰ্বাচন কেন্দ্ৰিক বিশেষ অনুষ্ঠান বিশ্লেষণ নিৰ্বাচন 2019ত অসম গণ পৰিষদৰ নেতা গুণমণি ভূঞাই কৰা মন্তব্যই এতিয়া এই প্ৰশ্নৰে সৃষ্টি কৰিছে। সমাগত লোকসভা নিৰ্বাচনৰ লক্ষ্যৰে পুনৰ বিজেপি আৰু অসম গণ পৰিষদ মিত্ৰতাৰ এনাজৰিৰে বান্ধ খালে। মিত্ৰতাৰ পাছতে ভাৰতীয় জনতা পাৰ্টীয়ে মিত্ৰ দল অসম গণ পৰিষদলৈ আগবঢ়ালে কলিয়াবৰ, ধুবুৰী আৰু বৰপেটা লোকসভা সমষ্টি। কিন্তু 3টা লোকসভা সমষ্টিক লৈও যেন চৰম অনিশ্চয়তাত ভুগিছে এতিয়া অসম গণ পৰিষদ। এই কথা পৰিস্ফুট হ'ল নিউজ টাইম অসমৰ নিৰ্বাচন কেন্দ্ৰিক অনুষ্ঠান বিশ্লেষণ নিৰ্বাচন 2019ত। এই অনুষ্ঠানতে অসম গণ পৰিষদৰ মুখপাত্ৰ
গুণমণি ভূঞাৰ বক্তব্যত প্ৰতিফলিত হল এতিয়াও জয়ৰ ক্ষেত্ৰত অসম গণ পৰিষদত চৰম আত্মবিশ্বাস শূন্যতাত ভোগাৰ কথা। তিনিখন আসন আহিব অগপৰ ক্ষমতালৈ, দুখন প্ৰায় এতিয়া প্ৰশ্ন হয়, অহৰ্নিশে তৃণমূল কৰ্মী তথা জাতীয় দাপদৰ কথা দোহাৰি থকা অসম গণ পৰিষদৰ একাংশ নেতাৰ বাবে ধ্বংস হ'ব নেকি অসম গণ পৰিষদ, নে অসমীয়াৰ আৱেগ জড়িত এই দলটো একাংশ নেতাৰ বাবে অতীতলৈ ৰূপান্তৰ হ'ব, সেয়া অৱশ্যে ফলাফলেহে নিৰ্ধাৰণ কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ টাইম অসম। এবাৰ ভানুৰ সমৰ্থনত ওলাই আহিল গুৱাহাটীৰ অনিল নগৰবাসী। পল্লৱ লোচন দাসে কৰা অশ্ৰাব্য মন্তব্যক একেমুখে ধিক্কাৰ দিলে অনিল নগৰবাসীয়ে। চাওক এই সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন। এবাৰ ভানুৰ সমৰ্থনত ওলাই আহিল অনিল নগৰবাসী, একেমুখে ধিক্কাৰ পল্লৱ লোচনৰ অভদ্ৰ মন্তব্য। তেজপুৰবাসীক ভানুক সমৰ্থন কৰিবলৈ আহ্বান। লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন বাকী থকাৰ সময়তে অধিক গৰম হৈ পৰিছে ৰাজ্যৰ ৰাজনৈতিক বতাহ। কোনো প্ৰাৰ্থীৰ মাজত যদি ৰাজনৈতিক বাকযুদ্ধ চলিছে, আন কোনোবাই আকৌ অশ্ৰাব্য ৰাজনৈতিক মন্তব্যই উদঙাইছে সাংসদীয় ৰাজনীতিৰ পাৰদৰ্শিতাৰ নগ্ন স্বৰূপ। হয়, আমি আজি পোনপটীয়াকৈ ক'ব বিচাৰিছোঁ তেজপুৰ সমষ্টিৰ বিষয়ে। শেহতীয়াকৈ ৰাজ্যৰ 14টা সমষ্টিৰ ভিতৰত অধিক চৰ্চাত থকা সমষ্টিটো হৈছে তেজপুৰ লোকসভা সমষ্টি। কেইদিনমান পূৰ্বে সমষ্টিটোৰ বিজেপি প্ৰাৰ্থী পল্লৱ লোচন দাসে কংগ্ৰেছ কৰ্মী অৰ্থাৎ ৰাজ্যৰ সন্মানীয় প্ৰশাসনিক বিষয়া এম জি ভি কে ভানুক নিকৃষ্টভাৱে তাচ্ছিল্য কৰা ঘটনাই জোকাৰি গৈছে সমগ্ৰ ৰাজ্য, আৰু তাৰ পাছতেই পল্লৱৰ বিৰুদ্ধে ক্ষুব্ধ হৈ পৰিছে ৰাজ্যৰ জ্যেষ্ঠ নাগৰিক। অতিশয় দুৰ্ভাগ্যজনক কৈছোঁ, অতিশয় হতাশজনক আমাৰ কাৰণে এজন জনপ্ৰতিনিধি এনেকুৱা কথা কয় পল্লৱ লোচনৰ নিচিনা। বয়স কোনো ফেক্টৰ নহয়, বয়সৰ কোনো মাত্ৰা নাই, 90 বছৰতো মানুহে কাম কৰিব পাৰে। আন্না হাজাৰে দেখুৱাই আছে তাৰ উদাহৰণ, আন্না হাজাৰে স্বয়ং তেখেতে উদাহৰণ, ভগৱানৰ নিচিনা মানুহ। সেইকাৰণে কৈছোঁ যে পল্লৱ লোচনে এই অবান্তৰ অবাস্তৱ কথাবিলাক নক'ব, আপোনালোকে উন্নয়নৰ কাৰণে লাগক, উন্নয়নৰ কথা কওক আৰু অসম উন্নতিৰ কাৰণে লাগক, কিন্তু এই তুলনা মন্তব্য দি পেলাই আপোনালোকে কেতিয়াও জিকিব এয়া লোকসভা নিৰ্বাচন। ভানুৰ নিচিনা হওক, ভানু কাম কৰক আৰু কামৰ কাৰণে আপোনালোকে অসমৰ ৰাইজৰ সেৱা কৰক। ক্ষমতাৰ ৰাগীত মতলীয়া, জ্যেষ্ঠক সন্মান কৰিব নজনা পল্লৱ লোচন দাসৰ বিৰুদ্ধে বুধবাৰে ওলাই আহিল গুৱাহাটীৰ অনিল নগৰবাসীও। এম জি ভি কে ভানু বিষয়া হৈ থাকোঁতেই গুৱাহাটী মহানগৰীৰ উন্নয়নৰ কথা কৰি বুধবাৰে এনেদৰে তেওঁৰ সমৰ্থনত ওলাই আহিল অনিল নগৰৰ সচেতন ৰাইজ, একেমুখে ধিক্কাৰ দিলে পল্লৱ লোচনৰ অভদ্ৰামীক। এইটো কথা, আমাক কামৰ মানুহ লাগে, লোকসভা নিৰ্বাচন আহি আছে, আমাক কামৰ মানুহ লাগে, আমাক বিষয়া বা কোনো পাৰ্টিৰ আমাক কথা নাই, আমাক কামৰ মানুহ লাগে, ভানু কামৰ মানুহ। পল্লৱ লোচনৰ কি আছে, তেখেতে ইলেক্ট্ৰিচিটি বৰ্ডৰ আছিলে, তেখেতে ফ্লপ মাষ্টৰ, আচলতে ক'ত য'তে থাকে তেখেত তাতেই ফ্লপ হয়, তাতেই উন্নয়ন স্থবিৰ আৰু ফ্লপ হয়। সেইকাৰণে কৈছোঁ যে ভানু আমাৰ ইয়াতে আমাৰ অনিল নগৰ নবীন নগৰৰ বানপানীৰ কাৰণে যথেষ্ট লাগিছিলে, গুৱাহাটীৰ কাৰণে যথেষ্ট লাগিছিলে, আৰু তেওঁলোকে তেওঁৰ কাৰণে যথেষ্ট কাম আমাৰ হৈ গৈছে, ইতিমধ্যে হৈ গৈছে। সেইকাৰণে কৈছোঁ যে ভানু মহোদয়ক আমাক দৰকাৰ, সমগ্ৰ অসমবাসীৰ কাৰণে এক অপৰিহাৰ্য অংগ আমাৰ ভানু মহোদয়, তেখেতক আমাক লাগে। আৰু তেজপুৰবাসী, আপোনালোকক অনুৰোধ জনাম, কোনো পাৰ্টি নাচাব, পাৰ্টি চাওক, ভানু মহোদয় কামৰ মানুহ, তেখেতে আমাৰ ইয়াৰে মুখ্য সচিব, অতিৰিক্ত মুখ্য সচিব আছিলে, তেখেতে অসমৰ কাৰণে যথেষ্ট লাগিছিলে। এইকাৰণে কৈছোঁ যে আপোনালোকে ভানুক জিকাই আনক, আৰু অসমৰ উন্নতি কামনা কৰিছোঁ, অসমৰ উন্নতিৰ কাৰণে আপুনি ভানুক ভোট দিয়ক আৰু আপোনালোকে ভানুক যিকোনো উপায় জিকাওক, কাৰণ পল্লৱ লোচনৰ নিচিনা ফ্লপ মাষ্টৰক কেতিয়াও নানিব আপোনালোকে। বছৰটোৰ কেইবাটাও মাহ বানত বুৰ গৈ থকা অনিল নগৰবাসী ভানুৰ দিনতেই এই বান সমস্যা নিৰ্মূলৰ পথ দেখুৱাই যোৱা ভানুক পূৰ্ণ সমৰ্থন জনাবলৈ আহ্বান জনালে তেজপুৰবাসী ৰাইজক। ভানু আমাৰ কামৰ মানুহ, অসমবাসীৰ দেৱদূত, পল্লৱ আছিল মন্ত্ৰী বিদ্যুৎ, মানুহ মাৰা যমদূত, শিক্ষা দীক্ষা নাই পল্লৱ, কিয় হোৱা তুমি সাংসদ, অসমৰ হকে নোৱাৰা কৰিব কাম, কেৱল পইচা পাৱাৰ অৰ্থ, ভানু নহয় চালানী মাছ, পল্লৱ চালানী মাছ, চালানী মাছৰ চিণ্ডিকেট পাতি চলাইছা গুণ্ডা টেক্সৰ ৰাজ। এই হৈছে ভানু আৰু পল্লৱৰ মাজত পাৰ্থক্য ৰাইজ,
তেজপুরবাসী রাইজ আপনাদের বুঝি পাওক পার্থক্য কি। ইফালে মোদী মহোদয় 60 বছর ক্রস করেছে, প্রাইম মিনিষ্টারকে গালি পড়ার নিচিনা বুড়া গরু বলে কয় ভানুক। গতি রাইজ, তেজপুরবাসী রাইজ, এইজন মানুষ সাংসদ হয়ে গেলে আপনার কি কাম করব আপনাদের বুঝি লোক, এটাই বুঝি লোক, বুঝিবর সময় হল। মুঠৰ ওপৰত এগৰাকী আই এছ বিষয়াৰ বিৰুদ্ধে স্থিতিহীন এজন মন্ত্ৰীয়ে কৰা এই উপলুঙা মন্তব্যক সহজভাৱে ল'ব পৰা নাই ৰাজ্যৰ সচেতন মহলেও। গতিকে সংস্কৃত নগৰীৰ মানুহ বুলি আমাৰ অসমে স্বীকৃতি দিছে। গতিকে মই ভাবোঁ তেজপুৰখন বহুত আজি শিক্ষিত প্ৰাধান্য দিয়া আজি এখন সমষ্টি। গতিকে যদি শিক্ষাক প্ৰাধান্য দিয়ে ভানুৰ ওপৰত কুৱেশ্যন কৰি কোনো লাভ নাই। এখন সমাজৰ প্ৰধান মেৰুদণ্ড হৈছে শিক্ষা। যদি শিক্ষাক যদি আমি সন্মান নকৰোঁ, শিক্ষিত মানুহক যদি আমি সন্মান নকৰোঁ, আমি কাক সন্মান কৰি বিচাৰ কৰিব লগা সময় হৈছে। গতিকে তেওঁলোকে আজি এখন হোৱাইট পেপাৰ কৰিব লাগিছিল। তেওঁলোকে 5 বছৰত কি কাম কৰিলে, আনক গালি দি দেশ এখন নচলে, কাম কৰিব নোৱাৰিলে কি কাম কৰিব, তেওঁলোকৰ আজি মুখত তেওঁলোকৰ নাই। তেওঁলোকে খালি তাচ্ছত তুচুল্য কৰা এটা আমাৰ ৰাজনীতিত পৰিণত হৈছে। গতিকে ভাৰতীয় ৰাজনীতি ইমান সস্তানে, ভাৰতীয় ৰাজনীতি আজি উত্থন হৈছে নে পতন হৈছে, এইবিলাক বস্তুৰ ওপৰত আজি আলোচনা কৰিব লগা আজি মুহূৰ্ত হৈছে। গতিকে এজন শিক্ষিত মানুহ ৰাষ্ট্ৰীয়তাবাদৰ কথা কৈছে, তেওঁলোকে আমাক জাতীয়তাবাদৰ কথা পাহৰিব দিছে, ৰাষ্ট্ৰীয়তাবাদৰ কথা কৈছে। যদি ৰাষ্ট্ৰীয়তাবাদৰ কথা কৈছে, তেখেতে কেনেকৈ তেওঁলোকক ভানুক এজন বিদেশী বুলি ক'ব পাৰিব, যে সেই সমষ্টি নহয় বুলি ক'ব পাৰিব। গতিকে ভাৰতবৰ্ষৰ এজন মানুহ ৰাষ্ট্ৰীয়তাবাদ, গতিকে তেওঁলোকে ৰাষ্ট্ৰীয়তাবাদ যদি স্বীকাৰ কৰে, ৰাষ্ট্ৰীয়তাবাদ স্বীকাৰ কৰক, আৰু যদি জাতীয়তাবাদ স্বীকাৰ, তেতিয়াহ'লে কেপ বিৰোধী আন্দোলন তেওঁলোকে কৰক। তেওঁলোকৰ স্পষ্টতা ক'ত, আমি বিচাৰিছোঁ তেওঁলোকৰ স্পষ্টতা ক'ত, তেওঁলোকৰ স্পষ্টতা দিয়ক, তেওঁলোকে ৰাষ্ট্ৰীয়বাদ নে জাতীয়তাবাদ। গতিকে যদি জাতীয়তাবাদ হয়, তেতিয়াহ'লে কেপ বিৰোধীয়ে কেপখন বিৰোধ কৰক, আৰু ৰাষ্ট্ৰীয়বাদ যদি হয়, তেওঁলোকে ভানুক আঁকোৱালি লওক। মোৰ কথাটো এইটোৱেই যে গতিকে ভাৰতৰ ৰাজনীতি ইমান তাচ্ছতুচল্য ৰাজনীতি নাছিল, আজি বহুত তললৈ গৈছে। গতিকে শিক্ষিত মানুহ এজনক সন্মান দিয়াৰো দৰকাৰ। যুঁজত অৱতীৰ্ণ হয়, কিন্তু তাচ্ছতুচল্য মন্তব্য কৰা কাৰো যুক্তি নাথাকে। গতিকে এখন শিক্ষিত বা শিক্ষিত সমাজ হিচাপে এজন মানুহক কেতিয়াও ব্যক্তিগতভাৱে আক্ৰমণ কৰিব নাপায়, কাৰণ নীতি ৰাজনীতি হৈছে নীতি বিৰোধ, নীতি বেলেগ বেলেগ হ'ব পাৰে। গতিকে কিন্তু লক্ষ্যস্থান এটাই যে ভাৰতবৰ্ষখন উন্নতি হ'ব। গতিকে তেনেকুৱা ধৰণৰ কথাত ব্যক্তিগতভাৱে আক্ৰমণ কৰিব যোৱাটো এইটো ৰাজনীতিৰ কাৰণেই হওক, সমাজৰ কাৰণেই হওক, বৰ লজ্জাজনক ঘটনা। গতিকে নিজে কি কৰিছে আগে সেইটো চাওক, তাৰপিছত আনক তেওঁ সমালোচনা কৰিব। পৰৱৰ্তী সময়ত দেখা যাব পল্লৱ লোচনৰ এই মন্তব্যই নেতাজনৰ ৰাজনৈতিক জীৱনত কিদৰে প্ৰভাৱ পেলায়। পৰৱৰ্তী খবৰলৈ, 3 মাহেও উদ্ধাৰ কৰিব নোৱাৰিলে লখিমপুৰত অপহৃত হোৱা এগৰাকী কিশোৰীক, আৰু অপহৰণ কৰা কিশোৰীক 3 মাহে উদ্ধাৰ কৰিব নোৱাৰিলে বগী নদী আৰক্ষীয়ে। লখিমপুৰ জিলাৰ বগী নদী আৰক্ষী থানাৰ অন্তৰ্গত মাৰিদিঘা গাঁৱৰ নিবাসী যাদৱ নেওগৰ 7 বছৰীয়া কন্যা শিশু বৰ্ষা নেওগক ঘৰত যাদৱ নেওগ নথকা অৱস্থাতেই যোৱা 5 জানুৱাৰী তাৰিখে পুৱা 6 মান বজাত বগী নদী থানাৰে অন্তৰ্গত চৰাইমৰীয়া গাঁৱৰ নিবাসী ভোলা গগৈ আৰু লখিমপুৰ জিলাৰ চিলনীবাৰী আৰক্ষী চকীৰ অন্তৰ্গত 2 নং বালিজান গাঁৱৰ নিবাসী যোগেন পাত্ৰ নায়কৰ পত্নী অঞ্জনা নায়কে পুচুলাই ঘৰৰ পৰা পলুৱাই লৈ গৈ অৰুণাচলত বিক্ৰী কৰি দিয়ে। যাদৱ নেওগে বৰনদী আৰক্ষী থানাত এখন এজাহাৰ প্ৰদান কৰিছে, এজাহাৰ দাখিল কৰিছিল, আৰু তাৰ পাছতো কিন্তু বগী নদী আৰক্ষীয়ে অঞ্জনা নায়কক কৰায়ত্ব কৰিছিল, আৰু তাৰ পিছত বগী নদী আৰক্ষীয়ে জেৰাত 7 বছৰীয়া কন্যা শিশুটিক অঞ্জনা নায়কে অৰুণাচলত বিক্ৰী কৰিছে বুলি আৰক্ষীক জনায়। যদিও বৰ্তমানলৈকে বগী নদী আৰক্ষীয়ে 7 বছৰীয়া কন্যা শিশুটিৰ সন্ধান উলিয়াব নোৱাৰাত এক ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। আৰু অৱশেষত 5 নং কোকৰাঝাৰ লোকসভা সমষ্টিৰ প্ৰক্ষেপিত প্ৰাৰ্থী পমিলাৰাণী ব্ৰহ্মৰ নৱকুমাৰ শৰণীয়াই মনোনয়ন পত্ৰ দাখিল কৰে। মহেন্দ্ৰ খনচাই মনোনয়ন পত্ৰ দাখিল কৰিছে বুলি মন্তব্য কৰিলে হাগ্ৰামা মহিলাৰে। নিৰ্বাচনত জিকিবলৈ কোনে জিকি নকৰে, তেতিয়া বোকাচতিওৱাৰ ৰাজনীতিৰ পৰা আৰম্ভ কৰি মন্দিৰ, মছজিদ আৰু গীৰ্জাত প্ৰাৰ্থীৰ আকুল প্ৰাৰ্থনা দেখা পোৱা গৈছে। মনোনয়ন দাখিলৰ অন্তত প্ৰাৰ্থী পমিলাৰাণী ব্ৰহ্মই BPFৰ জয় নিশ্চিত বুলি দাবী কৰে আৰু নিৰ্বাচনত জিকাৰ পাছতেই সৰ্বপ্ৰথমে 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ হকে কাম কৰিম বুলি সদৰি কৰে। তেওঁ টিকটৰ প্ৰতিদ্বন্দ্বিতা নিকটতম প্ৰতিদ্বন্দ্বিতা এপছু সমৰ্থিত প্ৰাৰ্থীৰ সৈতে হ'ব বুলি মন্তব্য কৰে। আৰু ইপিনে মনোনয়ন পত্ৰ দাখিলৰ সময়ত প্ৰাৰ্থী পমিলাৰাণী ব্ৰহ্মক সংগ দিয়া BPFৰ সভাপতি হাগ্ৰামা মহিলাৰে পঞ্জিকা অনুসৰি মহেন্দ্ৰ খনতে BPFএ মনোনয়ন পত্ৰ দাখিল কৰিছে আৰু কমেও 3 লাখ ভোটৰ ব্যৱধানত BPF প্ৰাৰ্থী পমিলাৰাণী ব্ৰহ্ম জয়ী হ'ব বুলি দাবী উত্থাপন কৰে। মইতো আশা ৰাখিছোঁ, আশা কৰিছোঁ, অনুভৱটো সদায় ভাল।
মোৰ অন্তৰটো সদায় চাউন হৈ থাকে। যিকোনো কাম কৰিব লাগিছো হয়তো সাকসেসফুল হয়ে। ভাল দিনৰ ভাল সময়ত জানে আমি আজি প্ৰমিলা বাইদেউৰ নমিনেশ্যন দিয়াটো আমি লগ্ন চাইহে দিছো। ভাল দিন চাই পেলাই আৰু টাইমটো মিলাই পেলাই 11:06 সেই টাইমটো আমাৰ লগ্ন আছিল, সেই একজাক্ট টাইমত আমি দিছোঁ। ভাল দিন আমাৰ আহাৰ কোটা নহয়, হৈছে অলৰেডি ভাল দিন। আমাৰ যুদ্ধ এফচু আৰু এন জি পিৰ লগত, বেলেগৰ লগত নহয়। মই ভাবোঁ ইউনিটি আৰু এই উৎসাহে নৱশৰণে জয় কৰাই নহয়, কক্সবাজাৰ সমষ্টি যিমান ৰাইজ আছে তাত মানে যাতে স্থায়ী শান্তি আনিব পাৰোঁ। তাই দেখিয়ে একচুৱেলি আমাৰ কণ্টেষ্ট মানে কৈ আনি অলা নেকি পেহলে যে বি পি এফ জি বি থৰা ভোট মিলা থা বহুত চাৰা ভোট আমাৰ বনোগা ডিভাইড হোৱা এটা উচিত। আজিৰে পৰা মানাহ ৰাষ্ট্ৰীয় উদ্যানত আৰম্ভ হ'ল গড় গণনা কাৰ্য। আৰু গড় গণনা কাৰ্য আজি ৰাতিপুৱা উদ্যানখনৰ ভূঞাপাৰা ৰেঞ্জৰ পৰা আৰম্ভ হয়। আৰু ভূঞাপাৰা ৰেঞ্জৰ বনাঞ্চলত আজি বনৰক্ষীসকলে 9টা ব্লকত ভাগ হৈ হাতীৰে গড় গণনা চলায়। ভূঞাপাৰাত গণনা সম্পন্ন হোৱাৰ পাছত ক্ৰমে উদ্যানখনৰ আন দুটা ৰেঞ্জ বাঁহবাৰী আৰু পানবাৰীটো একেদৰে গড় গণনা কৰা হ'ব। আৰু মানাহ বন কৰ্তৃপক্ষই গড়ৰ এই গণনা কাৰ্যত সহযোগ কৰে WWF আৰু WTIয়ে। উল্লেখ যে বিগত সময়ত বিভিন্ন ইণ্ডিয়ান ৰাইনো ভিছন 2020 আঁচনিৰ অধীনত ৰাজ্যৰ বিভিন্ন ৰাষ্ট্ৰীয় উদ্যান অভয়াৰণ্যৰ পৰা মানাহলৈ ভালেকেইটা গড় আনি পুনৰ সংস্থাপন কৰাৰ উপৰি উদ্যানত প্ৰজননো হৈছে গড়ৰ। ইয়াকে লৈ মানাহ ৰাষ্ট্ৰীয় উদ্যানত বৰ্তমানে গড়ৰ সংখ্যা হৈছে 39টা। জনহিতাৰ্থে জনসেৱাৰ্থে থকা এইবাৰ বেংকে জলাকলাক খুৱাইছে কাকোপথাৰবাসীক। আৰু কাকোপথাৰ চেণ্ট্ৰেল বেংকে এতিয়া জলাকলাক খুৱাইছে গ্ৰাহকক। তিনিচুকীয়া জিলাৰ কাকোপথাৰ চেণ্ট্ৰেল বেংকৰ কাকোপথাৰ শাখাত অভাৱনীয় ভিৰে অতিষ্ঠ কৰি তুলিছে এতিয়া সাধাৰণ গ্ৰাহকক। বৃহৎ কাকোপথাৰ অঞ্চলত নাম মাত্ৰ বেংকৰ ব্যৱস্থা থকাৰ পৰিপ্ৰেক্ষিতত দৈনিক শ শ গ্ৰাহকে ভিৰ কৰা দেখা গৈছে এতিয়া বেংকটোত। কাকোপথাৰ আৰক্ষী থানাৰ সমীপতে থকা চেণ্ট্ৰেল বেংক কাকোপথাৰ শাখাতো পুৱা 6 বজাৰ পৰা গ্ৰাহকৰ লানি নিচিগা সুত দেখা যায়। ছাত্ৰ ছাত্ৰীৰ পৰা আৰম্ভ কৰি বৃদ্ধ পেঞ্চন, খেতিৰ সঁজুলিৰ বাবে চৰকাৰে দিয়া টকাৰ কাৰণে কৃষক, বিভিন্ন শ্ৰেণীৰ ব্যৱসায়ী, বাগানত বসবাস কৰা মানুহৰ বাবে চৰকাৰে দিয়া টকাৰ বাবে বাগানীয়া ইত্যাদি লোকসকলে উক্ত শাখাটোত লেনা দেনা হোৱাৰ বাবে ব্যাপক ভিৰ হোৱা দেখা পোৱা যায়। দৈনিক কেইবা হাজাৰো গ্ৰাহকে হেঁচা ঠেলা চিঞৰ বাখৰ কৰি চিঞৰ বাখৰৰ বাবে বেংকৰ কৰ্মচাৰীসকলো এতিয়া অতিষ্ঠ হৈ পৰা পৰিলক্ষিত হৈছে। আপনার রুম বিচ ছোট হয় অফিস স্পেস বিচ ছোট হয় উসকে লিয়ে হম বাট দিয়ে ও তো উপরে ভি রিসিভ হো সকতে হ্যায় ব্যাংক অর বাকি কা বারান্দা। বিলাসীপাৰাত মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামক আজি উষ্ম আদৰণি জনোৱা হয়। আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামক আগন্তুক লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি আজি বিলাসীপাৰা ধুবুৰী লোকসভা সমষ্টিত তেওঁক অগপ বিজেপি আৰু বিপিএফৰ নেতাকৰ্মীসকলে উষ্ম আদৰণি জনায়। মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামে নিৰ্বাচনী প্ৰচাৰ উপলক্ষে আজি বিলাসীপাৰাত পদাৰ্পণ কৰে। আৰু তেওঁ পদাৰ্পণত বিলাসীপাৰা পূব সমষ্টিৰ বিধায়ক অশোক কুমাৰ সিংহী নিজৰ ইছলামক নিজৰ বাসভৱনত উষ্ম আদৰণি জনোৱাৰ লগতে বিজেপিৰ ধুবুৰী জিলা পূব মণ্ডলৰ কাৰ্যালয়ত আৰু অগপৰ বিলাসীপাৰা জিলা সমিতিৰ কাৰ্যালয়ত দলীয় কৰ্মকৰ্তাসকলৰ উপৰিও বিপিএফৰ নেতাকৰ্মীসকলে বিপুল উষ্ম আদৰণি জনায়। বিলাসীপাৰাত অগপত জিলা সমিতিৰ কাৰ্যালয়ত অগপ বিজেপি আৰু বিপিএফৰ নেতাকৰ্মীৰ উপস্থিতিত আদৰণি ভাষণত মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীয়ে কয় যে মিত্ৰজোঁটে সংমিলিতভাৱে প্ৰচাৰ অভিযানত নামি পৰিলে আগন্তুক লোকসভা নিৰ্বাচনত ধুবুৰী লোকসভাৰ সমষ্টিৰ সাংসদ হিচাপে 100% বিজয়ী হ'ব বুলি জানিব দিয়ে। 10 বছৰে নষ্ট কৰা নাই, প্ৰায় 15-20 বছৰ আমাক পিছুৱাই দিছে। গতিকে ৰাইজক এবাৰ বুজাবলৈ যেতিয়া যাওঁ আমি, ৰাইজে আমাক বুজাই দিয়ে আৰু না এতিয়া আমাক ডেভেলপ লাগে। আৰু লোকসভা নিৰ্বাচনৰ সমান্তৰালভাৱে পদূলি মুখত এতিয়া হেঁপাহৰ ৰঙালী বিহু। আৰু এতিয়া ৰঙালীক আদৰিবলৈ চৌদিশে ব্যাপক প্ৰস্তুতি, ব্যতিক্ৰম নহয় কিন্তু শুৱালকুচি। শুৱালকুচিটো এতিয়া দেখা পোৱা গৈছে ৰঙালী হেঁপাহৰ ৰঙালী বিহুটিক আদৰিবলৈ এনেদৰে নাচি বাগি তেওঁলোক মতলীয়া হৈ পৰা আৰু এতিয়া এনেদৰেই ব্যস্ত হৈ পৰিছে শুৱালকুচিবাসীও। আৰু ইয়াৰ লগে লগে বাতৰি মাজৰ পৰা মই সৈতে বিদায় লৈছোঁ। ধন্যবাদ, শুভৰাত্ৰি। জাতি উৎসৱ ক্যা ত্যোহাৰ, লিজ্জত পাপড় হো হৰ বাৰ, কৰম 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 কৰম।